Good evening everyone. Tomorrow সকলোকে লেসন বছৰলৈ স্বাগতম জনাইছো। এটো ক্লাস 12 ম্যাথমেটিক্সৰ আমাৰ চেপ্টাৰ 1 অৰ্থাৎ ৰিলেশন এন্ড ফাংশন নামৰ চেপ্টাৰটো আমাৰ 7 নম্বৰ ক্লাস। আমি এক্সাৰসাইজ 1.1 ৰ কোৱেশ্চনবোৰ কৰি আছিলো, কোৱেশ্চন নম্বৰ 10 লৈকে ডিসকাস কৰিলো। আজি আমি ক্লাসটোত কোৱেশ্চন নম্বৰ 11 ৰ পৰা ডিসকাস কৰিম। যিসকল ছাত্ৰ-ছাত্ৰী এতিয়া মোৰ লগত ইউটিউবত লাইভত জয়েন হৈ আছে, এবাৰ মোক জনাওকচোন মোৰ মাতটো স্পষ্টকৈ শুনি আছে নে, স্ক্ৰীন ঠিকে দেখি আছে নে? যদিহে সব ঠিকে আছে তেন্তে আজি আমাৰ এই সেশনটো ষ্টাৰ্ট কৰিব পাৰো। কৃষ্ণ দেৱনাথ গুড ইভিনিং। Asadus Khan, good evening. Utpal Pati, good evening. Pranjit Chandra, Preeti Nath, Jahangir, good evening. Abhinav Gogoi, Shadia Parvin, Sultana, Abdullah SK, Bingo, no, good evening. Good evening, each and everyone. All clear. Khyantos blog. Thank you, Khyanto. Jonabe, dhanyabad. I think Muendaba sab thike ase. Good evening, যিসকল নতুনকৈ জয়েন হৈছা পুনৰবাৰ লেসন বছৰলৈ স্বাগতম জনাইছো। এটো আমাৰ চেপ্টাৰ 1 অৰ্থাৎ ৰিলেশন এন্ড ফাংশন নামৰ চেপ্টাৰটো আমাৰ 7 নম্বৰ ক্লাস আৰু আমি এক্সাৰসাইজ 1.1 ৰ কোৱেশ্চনবোৰ কৰি আছিলো আৰু কোৱেশ্চন নম্বৰ 10 লৈকে ডিসকাস কৰিলো আৰু কোৱেশ্চন নম্বৰ 11 ৰ পৰা আমি ডিসকাস কৰিম। গতিকে আহা তেন্তে আজি আমাৰ এই ক্লাসটো ষ্টাৰ্ট কৰো। এক্সাৰসাইজ 1.1 ত কেনেকুৱা ধৰণৰ কোৱেশ্চন আছে নিশ্চয় সকলোৱে গম পাইছে। আমি ৰিলেশনবোৰ ৰিফ্লেক্সিভ, সিমেট্ৰিক, ট্ৰানজিটিভ হয় নে নহয় বেসিক্যালি হেয়া প্ৰুফ কৰি আছো, হয় না, শো কৰি আছো। এতিয়া এক্সাৰসাইজ 1.1 ৰ গোটেই কোৱেশ্চনবোৰ তোমালোকে নিশ্চয় বুজি পাইছা। ইয়াত মুখস্থ কৰিবলগীয়া বা মুখস্থ কৰি লিখিম বুলি ভাবিবলগীয়া কোৱেশ্চন নাই। তোমালোকে যদি ভালকৈ বস্তুবোৰ ভিজুৱেলাইজ কৰিব পাৰা বা ভালকৈ বস্তুবোৰ যদি ৰিয়েলাইজ কৰিব পাৰা তেন্তে নিজাববীয়াকৈ লিখিব পাৰিবা। ঠিক আছে, ঠিক একেদৰে এতিয়া 11 নম্বৰ কোৱেশ্চনটো পঢ়া। ইয়াত কি কোৱা হৈছে? show that the relation r in the set A of all points in a plane given by r is equal to p, q such that distance of the point P from the origin is same as the distance of the point Q from the origin is an equivalence relation. Further, show that the set of all points related to a point P which is not origin is the circle passing through P with origin as center. Question to পাঁচৰ পাৰ্টটো বাদ দিয়া, পাঁচৰ পাৰ্টটো মই পাছত বুজাম। তাৰ আগতে কোৱেশ্চনটো মেইন পাৰ্টটো কি কোৱা হৈছে? ইয়াত কৈছে এটা ৰিলেশন ডিফাইন কৰিছে, ৰিলেশনটোক আমি r বুলি কৈছো। r ৰিলেশনটো a সেটৰ ওপৰত ডিফাইন কৰিছে। a সেটটো এটা কিহৰ সেট হয়? a সেটটো হ'ল দা সেট অফ অল পইণ্টছ ইন এ প্লেন। এখন সমতলত থকা আমি গোটেইখিনি পইণ্টক আমি a সেটত কালেক্ট কৰিছো। a সেটত কি আছে? এখন সমতলত থকা গোটেইখিনি পইণ্ট আছে। A সেটটো কি হয়? এখন সমতলত থকা পইণ্টৰ সেট হয়। নেক্সট তাৰ ওপৰত আমি r ৰিলেশনটো ডিফাইন কৰিছো। কেনেকৈ ডিফাইন কৰিছো? r ৰিলেশনটো p, q টাইপৰ অৰ্ডাৰ পে আহিব। p, q টাইপৰ অৰ্ডাৰ পে আহিছে মানে ইয়াত p আৰু q এ কি বুজাইছে? পইণ্ট বুজাইছে। যিহেতু আমি r ৰিলেশনটো a সেটৰ ওপৰত ডিফাইন কৰিছো গতিকে p আৰু q এ কি বুজাইছে? পইণ্ট বুজাইছে। তেন্তে r ৰিলেশনটো p, q অৰ্ডাৰ পে আহিব such that কেতিয়া আহিব? যদিহে distance of the point p from the origin is same as the distance of the point q from the origin। যদিহে p, q অৰ্ডাৰ পেয়াৰটো r ৰিলেশনটোত আহিব যদিহে p পইণ্টৰ ডিসটেন্স অৰিজিনৰ পৰা যেটো হ'ব আৰু q পইণ্টৰ ডিসটেন্স অৰিজিনৰ পৰা যেটো হ'ব সেই দুটা যদি সেম হয়। কথাটো বুজি পাইছা? p পইণ্টৰ ডিসটেন্স ফ্ৰম অৰিজিন আৰু q পইণ্টৰ ডিসটেন্স ফ্ৰম অৰিজিন যদি দুটা যদি সেম হয় তেন্তে p আৰু q এজ এ অৰ্ডাৰ পেয়াৰ r ৰিলেশনটোত আহিব। কথাটো বুজি পাইছানে? আকৌ এবাৰ মই বুজাইছো। ইয়াত গিভেন সেটটো কি? গিভেন সেটটো হৈছে সেট অফ কোৱেশ্চনটো আগে বুজি লোৱা। সেট অফ অল পইণ্টছ ইন এ প্লেন। এই সেটত আমি কি কনসিডাৰ কৰিছো? এখন সমতলত থকা আমি গোটেইখিনি পইণ্টক এই সেটত আমি কনসিডাৰ কৰিছো আৰু এই সেটৰ ওপৰত আমি r ৰিলেশনটো ডিফাইন কৰিছো। r ৰিলেশনটোত p, q টাইপৰ অৰ্ডাৰ পে আহিব। কি আহিব? p, q টাইপৰ অৰ্ডাৰ পে আহিব। কেতিয়া আহিব? p পইণ্টৰ ডিসটেন্স ফ্ৰম অৰিজিন। p পইণ্টৰ ডিসটেন্স ফ্ৰম অৰিজিন, অৰিজিনক লেছাপোজ মই o বুলি কৈছো। দ্যাট মিন্স op is equal to যদি oq হয়। মানে সিম্পলি আমি যদি গোটেই মানে ল্যাঙ্গুইস্টিক লাইনটোক যদি আমি ম্যাথমেটিক্যালি কনভার্ট কৰি দিও তুমি এনেকৈ লিখিব পাৰা। ঠিক আছে, r ৰিলেশনটো p, q টাইপৰ অৰ্ডাৰ পে আহিব যদিহে op is equal to oq হয়। যত o টোৱে কি বুজাইছে? অৰিজিন বুজাইছে। যত o টোৱে অৰিজিন বুজাইছে। মানে ধৰি লোৱা সমতল এখনৰ অৰিজিন আছে, ধৰি লোৱা এটো অৰিজিন, অৰিজিনৰ পৰা p পইণ্টৰ ডিসটেন্স আৰু অৰিজিনৰ পৰা q পইণ্টৰ ডিসটেন্স এই দুটা যদি সেম হয় তেতিয়া p আৰু q বিন্দু দুটা এজ এ অৰ্ডাৰ পেয়াৰ r ৰিলেশনটোত আহিব। মই আকৌ কৈছো তেন্তে ইয়াত কি কৰা হৈছে? r ৰিলেশনটো কোড ডিফাইন কৰা হৈছে a সেটৰ ওপৰত। a সেটত কি লোৱা হৈছে? a be the set of all points in a plane। এখন সমতলত থকা আমি গোটেইখিনি পইণ্টক আমি a সেটত কালেক্ট কৰিছো। তাৰ ওপৰত আমি r ৰিলেশনটো ডিফাইন কৰিছো। কেনেকৈ ডিফাইন কৰিছো r ৰিলেশনটো? r ৰিলেশনটোত p, q টাইপৰ অৰ্ডাৰ পে আহিব। r ৰিলেশনটোত p, q টাইপৰ অৰ্ডাৰ পে আহিব। কেতিয়া আহিব? যদিহে op is equal to oq হয়। যত o টোৱে কি বুজাইছে? অৰিজিন। মানে অৰিজিনৰ পৰা p পইণ্টৰ ডিসটেন্স আৰু অৰিজিনৰ পৰা যদি q পইণ্টৰ ডিসটেন্স এই দুটা যদি সেম হয় দ্যাট মিন্স op is equal to oq। মানে কি অৰিজিনৰ পৰা p পইণ্টৰ ডিসটেন্স আৰু অৰিজিনৰ পৰা যদি q পইণ্টৰ ডিসটেন্স দুটা যদি সেম হয় তেন্তে এজ এ অৰ্ডাৰ পেয়াৰ p, q টো r ৰিলেশনটোত আহিব। বুজি পালা?
মানে অভাল ক'ব গ'লে এই গোটেই ৰিলেশ্যনটোক আমি সিম্পলি এনেকেও লিখিব পাৰোঁ গোটেই ৰিলেশ্যনটোক সিম্পলি এনেকেও লিখিব পাৰোঁ আই ৰিলেশ্যনটোত পি কমা কিউ টাইপৰ অৰ্ডাৰ পে আহিব যদিহে অ' পি ইজিকেল টু অ' কিউ হয় য'ত অ'টোৱে কি বুজাইছে অৰিজিন বুজাইছে অৰিজিনৰ পৰা পি পইণ্টৰ ডিষ্টেঞ্চ আৰু অৰিজিনৰ পৰা যদি কিউ পইণ্টৰ ডিষ্টেঞ্চ এই দুটা যদি সেম হয় তেন্তে পি কমা কিউ অৰ্ডাৰ পেয়াৰটো আই ৰিলেশ্যনটোত আহিব আৰু আই ৰিলেশ্যনটো আমি এজ এ ইকুইভেলেন্স ৰিলেশ্যন হিচাপে শ্ব' কৰিব লাগে আই ৰিলেশ্যনটো আমি ইকুইভেলেন্স ৰিলেশ্যন হ'ব বুলি প্ৰমাণ কৰিব লাগে কুৱেশ্যনটো বুজি পালা কুৱেশ্যনটো পাছৰ পাৰ্টটো বাদ দিয়া মেইন পাৰ্টটো বুজি পালানে কুৱেশ্যনটোৰ মেইন পাৰ্টটো সকলোৱে বুজি পালানে যদি বুজি পালা মই লিখা এতিয়া বুজাই দিম क्वेश्चन मेन पार्ट तो সকলে বুজি পালানে समझ में आ गया सबको सर केमिस्ट्री आसिल নহয় ডিবি স্যার অকমান অসমৰ বাহিৰত আছে গটিকে ডিবি স্যার ক্লাস গিটা ৰেকৰ্ডেড ফৰমেটত আপলোড কৰি থৈ গৈছে তোমালোকে কন্টেন্ট সেকশনত পাবা ডিবি স্যার এই দুই এটা ক্লাস ৰেকৰ্ডিং ফৰমেটত আপলোড কৰি থৈ গৈছে ইমৰান হিয়াৰ তুমি খালি একেটা মেছেজকে 10 বাৰ দিন থাকিবা মই তোমাৰ মেছেজটো দেখিলো পালু স্যার ঠিক আছে যিসকলে বুজি পোৱা নাই যেতিয়া লিখাই যাম তেতিয়া ভালকৈ মন দিবা তেতিয়াও মই বুজাই এক্সপ্লেইন কৰি যাম আকৌ এবাৰ ইয়াত তেন্তে যেটো সেটৰ ওপৰত ৰিলেশ্যনটো ডিফাইন কৰিছে এই সেটটো কি এখন সমতলত থকা পইণ্টৰ সেট গতিকে আমি হেতু কথা লিখিম হিয়াৰ প্ৰথম আমি সেটটো কথা কম হিয়াৰ a be the set of here a be the set of all points set of points in a plane এখন সমতলত থকা গোটেইখিনি পইণ্টক আমি এই সেটত কালেক্ট কৰিছো ঠিক আছে তাৰ ওপৰত আমি আই ৰিলেশ্যনটো ডিফাইন কৰিছো কেনেকৈ আই ৰিলেশ্যনটোত পি কমা কিউ টাইপৰ অৰ্ডাৰ পে আহিব কেতিয়া আহিব যদিহে পি পইণ্টৰ ডিষ্টেন্স ফ্ৰম অৰিজিন আৰু কিউ পইণ্টৰ ডিষ্টেন্স ফ্ৰম অৰিজিন যদি সেম হয় মানে মেথমেটিক্যালি ক'ব গ'লে যদিহে OP ইকুৱেল টু যদি OQ হয় where O টোৱে কি বুজাইছে অৰিজিন বুজাইছে where O is origin আমি গোটেই ল্যাঙ্গুৱেজৰ লাইনটোক আমি শৰ্টকাটত মেথমেটিক্যালি এনেকৈ লিখিব পাৰোঁ ইয়াত যে লিখিছে r ইকুৱেল টু p, q such that distance of the point p from the origin is same as the distance of the point p q from the origin গোটেই লাইনটোক আমি সিম্পলি এনেকৈ লিখিব পাৰোঁ ঠিক আছে এতিয়া এই ৰিলেশ্যনটো ৰিফ্লেক্সিভ শো কৰিব লাগিব এজ ৱেল এজ সিমেট্ৰিক শো কৰিব লাগিব এজ ৱেল এজ ট্ৰানজিটিভ শো কৰিব লাগিব গতিকে আমি ৰিলেশ্যনটো প্ৰথম ৰিফ্লেক্সিভ শো কৰিম ৰিফ্লেক্সিভ সমানে নহয় অবিয়াসলি হ'ব কেনেকৈ হ'ব আই ৰিলেশ্যনটোত p, p টাইপৰ অৰ্ডাৰ পে আহিব নে নাহে আই ৰিলেশ্যনটোত p, p টাইপৰ অৰ্ডাৰ পে আহিব যদিহে আমি এ সেটৰ পৰা এটা এলিমেন্ট কনসিডাৰ কৰো p এলিমেন্ট মানে ইয়াত কি হ'ব বিন্দু হ'ব এ সেটৰ পৰা যদি আমি এটা পইণ্ট কনসিডাৰ কৰো p তেন্তে আমি দেখিম যে p, p টাইপৰ অৰ্ডাৰ পেয়াৰটো আই ৰিলেশ্যনটোত আহিব কেলে আহিব বুলি ক'ব পাৰো কাৰণ OP ইকুৱেল টু OP হয় সো p, q টাইপৰ অৰ্ডাৰ পেয়াৰটো কেতিয়া আহিব যদিহে OP ইকুৱেল টু OQ হয় তেন্তে আমি ক'ব পাৰো p, p অৰ্ডাৰ পেয়াৰটো আৰত আহিব যদিহে OP ইকুৱেল টু OP হয় কাৰণ ইয়াত p ভ্যালু p আৰু q ভ্যালু কি p গতিকে OP ইকুৱেল টু OP হলে আমাৰ p, p টাইপৰ অৰ্ডাৰ পেয়াৰটো আই ৰিলেশ্যনটোত আহিব আৰু অবিয়াসলি এইটো হয় এইটো সঁচা কথা OP ইকুৱেল টু OP এটো কোনো মিছা কথা নহয় জানো গতিকে আমি ক'ব পাৰো আই ৰিলেশ্যনটোত p, p টাইপৰ অৰ্ডাৰ পেয়াৰ আহিব গতিকে লিখিম লেট এ সেটৰ পৰা এটা এলিমেন্ট কনসিডাৰ কৰিছো স্মল টা p এ সেটৰ পৰা আমি এটা এলিমেন্ট কনসিডাৰ কৰিছো স্মল টা p ঠিক আছে therefore we can say that আমি ক'ব পাৰিম p, p টাইপৰ অৰ্ডাৰ পেয়াৰ আই ৰিলেশ্যনটোত আহিব for all স্মল টা p বা ক্যাপিটেল টা p যি লিখা belongs to a ঠিক আছে ইয়াত তুমি তলত আউটাৰ লাইন লিখি দিবা since OP ইকুৱেল টু OP এটো সঁচা কথা ঠিক আছে therefore r is reflexive এই কথাটো বা এই পইণ্টটো সকলে বুজি পালানে ৰিফ্লেক্সিভ মই কেনেকৈ শো কৰিলো সকলে বুজি পালানে ৰিফ্লেক্সিভ কেনেকৈ শো কৰিলো সকলে বুজি পালানে দীপাংকৰ বৰা স্যাৰ ক্লাস 11 ক্লাস হ'ব নাই ক্লাস 11 কোৰ্স আমি যোৱাকালি লঞ্চ কৰিছো লাইভ ক্লাস 19 মে পৰা হ'ব সকলোকে অনুৰোধ জনাইছো তোমালোকে মেছেজ এবাৰ দিছা দুবাৰ দিছা মই যদি ৰিপিট কৰা নাই বা পঢ়া নাই দুবাৰ দিছা ভাল কথা একেটা মেছেজকে তিনিবাৰ চাৰিবাৰ পাঁচবাৰ তেনেকৈ দিন থাকিবা মই ইৰিটেট হওঁ ভাল খবৰ স্যাৰ আজি নেটৱৰ্ক ইছ্যু হোৱা নাই ওকে অল ক্লিয়াৰ স্যাৰ পালো ঠিক আছে এতিয়া আমি কি শো কৰিম এই ৰিলেশ্যনটো আমাৰ সিমেট্ৰিক হয় বুলি শো কৰিব লাগিব এই ৰিলেশ্যনটো আমি সিমেট্ৰিক হয় বুলি শো কৰিম এই ৰিলেশ্যনটো আমি কি শো কৰিম এতিয়া সিমেট্ৰিক হয় বুলি শো কৰিম সিমেট্ৰিকৰ কাৰণে আমি কেইটা এলিমেন্ট কনসিডাৰ কৰিব লাগিব দুটা এলিমেন্ট কনসিডাৰ কৰিব লাগিব ইয়াত এলিমেন্টে কি বুজাইছে পইণ্ট ইয়াত এলিমেন্টটো কি বুজাইছে পইণ্ট আমি দ্যাট মিন্স এ সেটৰ পৰা দুটা পইণ্ট কনসিডাৰ কৰিম লেট এটা পইণ্ট p আনটো পইণ্ট q ঠিক আছে এ সেটৰ পৰা আমি দুটা পইণ্ট কনসিডাৰ কৰিছো এটা পইণ্ট p আনটো পইণ্ট q ঠিক আছে আমি কনসিডাৰ কৰিছো p, q অৰ্ডাৰ পেয়াৰটো আৰত আছে p, q অৰ্ডাৰ পেয়াৰটো আৰত আছে ইয়াৰ মিনিংটো কি p, q টাইপৰ অৰ্ডাৰ পেয়াৰটো p, q অৰ্ডাৰ পেয়াৰটো আৰত আছে ইয়াৰ মিনিংটো কি OP ইকুৱেল টু OQ হয় নে নহয় হয়
এতিয়া এই কথাটো মই এনেকৈ লিখিব পাৰোঁ নি OQ ইজ ইকুৱেল টু OP পাৰোঁ OP ইজ ইকুৱেল টু OQ লিখা বা OQ ইজ ইকুৱেল টু OP লিখা একে কথা OP ইজ ইকুৱেল টু OQ লিখা বা OQ ইজ ইকুৱেল টু OP লিখা একে কথা এজ এ ক্লাছ 12 ষ্টুডেণ্ট এইটো কথা নিশ্চয় সকলোৱে বুজি পাইছা যদিহে OP ইজ ইকুৱেল টু OQ এ P, Q বিলংছ টু R বুজায় তেন্তে OQ ইজ ইকুৱেল টু OP এ কি বুজাব Q, P বিলংছ টু R বুজাব হয়নে নহয় Q, P বিলংছ টু R I think এডোখৰলৈকে বুজি পাইছা therefore আমি ক'ব পাৰোঁ যদিহে আমি I ৰিলেশ্যনটোত P, Q আছে বুলি কনসিডাৰ কৰোঁ তেন্তে I ৰিলেশ্যনটোত Q, P অৰ্ডাৰ পেয়াৰটোও থাকিব Q, P অৰ্ডাৰ পেয়াৰটোও থাকিব therefore R is symmetric R কি হ'ব R symmetric হ'ব R is symmetric এতিয়া আমি ৰিলেশ্যনটো কি শো কৰিব লাগিব ৰিফ্লেক্সিভ শো কৰিলো সিমেট্ৰিক শো কৰিলো এতিয়া আমি ট্ৰানজিটিভ শো কৰিব লাগিব ইউটিউবত কিমানটা লেকচাৰ ল'ব ফ্ৰী আমি কিমানটা তেনেকে লেকচাৰ হিচাপত ইউটিউবত ফ্ৰী নপঢ়াওঁ জাস্ট এজ এ প্ৰথম চেপ্টাৰটো কিছুমান ক্লাছ আমি এজ এ ডেমো পাৰপাছ ইউটিউবত কৰি আছোঁ তাৰপিছত আমাৰ এক্সক্লুচিভকে এপতে হ'ব ক্লাছবোৰ হেল্ল' হয় কোনে কৈছে কোন ক্লাছৰ হয় কোৱাচোন কোন ক্লাছ কি সাবজেক্ট এই নম্বৰটোতে পেমেন্ট কৰি স্ক্ৰিনশ্বট দিটা মই জয়েন কৰি দিম তুমি এই নম্বৰটোতে পেমেন্ট কৰি স্ক্ৰিনশ্বট দিটা তাৰ পাছত আমাৰ ফালৰ পৰা বুজাই দিয়া হয় মই এটা লাইভ ক্লাছত আছো গতিকে আৰু কিবা বুজিবলগীয়া থাকিলে দেৰিকে পাৰিবা তোমালোকক বেটছৰ কথা কেনেকৈ ল'ব লাগে মই ভিডিঅ'ত ইমান ধুনীয়াকৈ বুজাই দিওঁ এতিয়া চোৱা ট্ৰানজিটিভ শো কৰিব হ'লে আমাক তিনিটা এলিমেণ্ট লাগিব এটা এলিমেণ্ট কনসিডাৰ কৰিছোঁ P আনটো এলিমেণ্ট Q আনটো এলিমেণ্ট S লৈছোঁ কাৰণ R কেলে লোৱা নাই কাৰণ ৰিলেশ্যনটো যিহেতু আমি R বুলি কৈছোঁ ন গতিকে R যদি আমি দুবাৰ কনসিডাৰ কৰোঁ পইণ্টটো যদি আমি R লওঁ ৰিলেশ্যনটো R আখৰ একেটা ল'লে আমাৰ কনফিউজন হ'ব পাৰে গতিকে আমি কি কনসিডাৰ কৰিছোঁ এটা পইণ্ট P এটা পইণ্ট Q এটা পইণ্ট S কনসিডাৰ কৰিছোঁ ঠিক আছে এটা পইণ্ট P এটা পইণ্ট Q এটা পইণ্ট কি কনসিডাৰ কৰিছোঁ S কনসিডাৰ কৰিছোঁ ঠিক আছে কাৰণ R লোৱা নাই কাৰণ ৰিলেশ্যনটো যিহেতু আমি R কৈছোঁ গতিকে আমি R লোৱা নাই কথা সেইটোৱে আৰু আমি ৰিলেশ্যনটো P, Q টাইপৰ অৰ্ডাৰ পেয়াৰটো আছে বুলি ক'ব লাগিব P, Q অৰ্ডাৰ পেয়াৰটো ৰিলেশ্যনটোত আছে এণ্ড Q, S টাইপৰ অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত আছে বুলি কৈছোঁ ঠিক আছে এতিয়া P, Q অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত আছে ইয়াৰ মিনিংটো কি P, Q টাইপৰ অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত আছে ইয়াৰ মিনিংটো কি OP = OQ I think এইটো কথা সকলোৱে বুজি পাইছা এণ্ড Q, S অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত আছে Q, S অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত আছে ইয়াৰ মিনিংটো কি হ'ব OQ = OS হ'ব OQ = OS হ'ব এটো যদি বুজি নাপাব গৈছোৱা ইয়াত আমি কি পালো OP = OQ এগেইন ইয়াত কি পালো OQ = OS তেন্তে এই দুটা কথা পৰা আমি এটা কথা ক'ব পাৰিম নি OP = OS পাৰিম নে নোৱাৰো পাৰিম ইয়াত কি পাইছো OP = OQ আৰু ইয়াত কি পাইছো OQ = OS then you can say that OP = OS হ'ব হয় নে নহয় হয় গতিকে আমি হেতু কথা ক'ব পাৰিম গতিকে ইয়াত লিখিবা কি লিখিবা OP = OS then you can say that P, S belongs to R P, S belongs to R therefore আমি যদি কনসিডাৰ কৰো P, Q R ত আছে and আমি যদি কনসিডাৰ কৰো Q, S R ত আছে তেন্তে আমি কি পাম P, S অৰ্ডাৰ পেয়াৰটো R ত আছে বুলি পাম বা প্ৰুফ কৰিব পাৰিম therefore R is transitive I relation to reflexive whole as well as symmetric whole as well as transitive whole hence R is an equivalence relation R is an equivalence relation R relation to কি হ'ব তেন্তে equivalence relation বুজি পালা নাই কোৱা বুজি পালা নাই ইমান বা লিখিছো লাইন কেইটা মনতে থাকি গৈছে ইয়েস একদম সিম্পল একদম মই কৈছো না এইবোৰ মুখস্থ কৰিবলগীয়া কথাই নাই লিখি থাকিলে মোৰ মনতে থাকি যায় মই কিবা মুখস্থ কৰি লিখি আছো অবিয়াসলি না লিখা না পালো স্যাৰ
আপুনি পঢ়ালে কেনেকৈ বুজি নাপাবলৈ জয়শ্ৰী থেংক ইউ অল ক্লিয়াৰ ঠিক আছে কুৱেশ্যনটোত আৰু এটা পাৰ্ট আছে দেই কুৱেশ্যনটোত আৰু এটা পাৰ্ট আছে যিটো পাৰ্ট মই এতিয়ালৈকে বুজোৱা নাই ইয়াত কি কৈছে ফাৰ্দাৰ শ্ব'ড এট দ্য ছেট অফ অল পইণ্টছ ৰিলেটেড টু এ পইণ্ট পি হুইচ ইজ নট ইকুৱেল টু অৰিজিন 0,0 মানে অৰিজিনৰ কথা কৈছে ইজ দ্য চাৰ্কুল পাছিং থ্ৰু পি উইথ অৰিজিন এজ চেণ্টাৰ ইয়াত কি কৈছে ফাৰ্দাৰ শ্ব'ড এট দ্য ছেট অফ অল পইণ্টছ ৰিলেটেড টু পি আমি পি পইণ্টৰ লগত ৰিলেট কৰা গোটেই ছেটখিনিক যদি গোটেই পইণ্টখিনিক যদি কালেক্ট কৰোঁ ইয়াত কি কৈছে দ্য ছেট অফ অল পইণ্টছ ৰিলেটেড টু পি মানে পি পইণ্টৰ লগত ৰিলেট কৰা ধৰি লোৱা এটা পইণ্ট আছে পি পইণ্টটো অৰিজিন নহয় পি পইণ্টটো কি নহয় অৰিজিন নহয় দ্য ছেট অফ অল পইণ্টছ ৰিলেটেড টু পি ইজ দ্য চাৰ্কুল পাছিং থ্ৰু পি উইথ চেণ্টাৰ এজ অৰিজিন এজ চেণ্টাৰ আমি পি পইণ্টৰ লগত ৰিলেট কৰা যদি গোটেই পইণ্টখিনি যদি কনচিডাৰ কৰোঁ পি পইণ্টৰ লগত যদি ৰিলেট কৰা আমি গোটেই পইণ্টখিনি যদি কনচিডাৰ কৰোঁ সেই পইণ্টখিনি আমাক এটা চাৰ্কুল দিব বুলি কৈছে যিটো চাৰ্কুল পি পইণ্টৰ মাজে পাৰ হৈ যাব বুলি কৈছে আৰু য'ত যিটো চাৰ্কুলৰ অৰিজিন চেণ্টাৰ হ'ব বুলি কৈছে যিটো চাৰ্কুলৰ অৰিজিন কি হ'ব বুলি কৈছে চেণ্টাৰ হ'ব বুলি কৈছে ঠিক আছে মানে এ ছেটত থকা আমি এ ছেটৰ পৰা এনেকুৱাখিনি পইণ্ট বিচাৰিব লাগে একদম চিম্পলকৈ মই কুৱেশ্যনটো বুজাই দিছোঁ এ ছেটৰ পৰা আমি এনেকুৱা পইণ্ট বিচাৰিব লাগে বা এনেকুৱাখিনি পইণ্ট বিচাৰিব লাগে যিখিনি পইণ্টে পি পইণ্টৰ লগত ৰিলেট কৰিব ঠিক আছে যিখিনি পইণ্টে পি পইণ্টৰ লগত ৰিলেট কৰিব একদম চিম্পলকৈ কৈছোঁ আমাক এ ছেট দিছে ন এ ছেট দিছে এ ছেট কি হয় ছেট অফ অল পইণ্টছ ইন এ প্লেন এ ছেটটোৱে কি বুজাইছে এখন সমতলত থকা গোটেইখিনি পইণ্ট বুজাইছে এতিয়া এ ছেটৰ পৰা আমি এনেকুৱাখিনি পইণ্টছ বিচাৰিব লাগে আমি এ ছেটৰ পৰা আমি এনেকুৱাখিনি পইণ্টছ বিচাৰিব লাগে যিখিনি পইণ্টে পি পইণ্টটোৰ লগত ৰিলেট কৰিব যিখিনি পইণ্টে পি পইণ্টটোৰ লগত ৰিলেট কৰিব আকৌ কৈছোঁ আমাৰ গিভেন ছেটটো কি ইয়াত এ ছেটৰ পৰা আমি এনেকুৱাখিনি পইণ্ট বিচাৰিব লাগে যিখিনি পইণ্টে আমাৰ পি পইণ্টৰ লগত ৰিলেট কৰিব কথাটো বুজি পাইছা এ ছেটৰ পৰা আমি এনেকুৱাখিনি পইণ্ট বিচাৰিব লাগে যিখিনি পইণ্টে আমাৰ পি পইণ্টৰ লগত ৰিলেট কৰিব যিখিনি পইণ্টে আমাৰ কাৰ লগত ৰিলেট কৰিব পি পইণ্টৰ লগত ৰিলেট কৰিব ঠিক আছে এ ছেটৰ পৰা বিচাৰিব লাগে পইণ্টখিনি গতিকে আমি পইণ্টবোৰক এক্স বুলি কৈছোঁ পইণ্টবোৰক আমি লেছাপ'জ এক্স বুলি কৈছোঁ এ ছেটৰ পৰা যিখিনি পইণ্ট বিচাৰিব লাগে সেই পইণ্টখিনিক আমি এক্স বুলি কৈছোঁ ঠিক আছে আৰু আৰু কি হ'ব লাগিব সেই এক্স পইণ্টে পি লগত ৰিলেট কৰিব লাগিব এক্স পইণ্টে পি লগত ৰিলেট কৰিছে মানে কি ৰিলেশ্যনটোত আমি এক্স কমা পি টাইপৰ অৰ্ডাৰ পেয়াৰ পাব লাগিব আমি ৰিলেশ্যনটোত এক্স কমা পি টাইপৰ অৰ্ডাৰ পেয়াৰ পাব লাগিব ঠিক আছে পি পইণ্টটোৱে কিউ লগত ৰিলেট কৰিছে বুলি আমি কেতিয়া ক'ম পি পইণ্টটোৱে কিউ লগত ৰিলেট কৰিছে বুলি আমি কেতিয়া ক'ম যদিহে পি কমা কিউ অৰ্ডাৰ পেয়াৰটো যদি আই ৰিলেশ্যনটোত পাওঁ কথাটো বুজি পাইছা পি পইণ্টটোৱে এইটো অকণমান কনচেপচুৱেলি বুজা পি পইণ্টটোৱে কিউ পইণ্টটোৰ লগত ৰিলেট কৰিছে বুলি কেতিয়া ক'ম যদিহে আমি পি কমা কিউ অৰ্ডাৰ পেয়াৰটো আই ৰিলেশ্যনটোত পাওঁ ঠিক একেদৰে আমি এ ছেটৰ পৰা এক্স পইণ্টটোৰ কথা কৈছোঁ এ ছেটত থকা এক্স পইণ্টৰ কথা কৈছোঁ এক্স পইণ্টটোৱে আমাৰ পি পইণ্টৰ লগত ৰিলেট কৰিছে বুলি কেতিয়া ক'ম যদিহে এক্স কমা পি টাইপৰ অৰ্ডাৰ পেয়াৰটো আই ৰিলেশ্যনটোত পাওঁ যদিহে এক্স কমা পি টাইপৰ অৰ্ডাৰ পেয়াৰটো আই ৰিলেশ্যনটোত পাওঁ মানে আমি এই ছেটটো বিচাৰিব লাগে এই ছেটটো বিচাৰিব লাগে এই ছেটৰ পৰা আমি এনেকুৱাখিনি পইণ্ট বিচাৰিব লাগে যিখিনি পইণ্টে পি পইণ্টৰ লগত ৰিলেট কৰিব বেচিকেলি তুমি এনেকুৱা পইণ্ট বিচাৰিব লাগে যিবোৰ পইণ্ট বিচাৰিব লাগে সেইবোৰক আমি লেছাপ'জ এক্স বুলি কৈছোঁ এক্স এটা পইণ্ট নহয় ধেৰ হ'ব পাৰে ইট মে বি মেনি পইণ্ট কাৰণ ইয়াত আমি এক্স আৰবিট্ৰেৰী কনচিডাৰ কৰিছোঁ ন গতিকে ইয়াত এক্স মানে এটা পইণ্টেই আছে তেনেকুৱা কথা নহয় আমি এনেকুৱা পইণ্ট বিচাৰিব লাগে এ ছেটৰ পৰা যিখিনি পইণ্টে পি পইণ্টৰ লগত ৰিলেট কৰিব এক্স ছেটৰ ওপৰত বা এক্স ছেটৰ পৰা যিবোৰ পইণ্ট বিচাৰিব লাগে সেই পইণ্টবোৰক আমি এক্স বুলি ধৰি লৈছোঁ ডেট মিনছ পি পইণ্টৰ লগত ৰিলেট কৰিছে মানে এক্স কমা পি টাইপৰ অৰ্ডাৰ পেয়াৰ আৰত থাকিব লাগিব এতিয়া এইটোক আমি এনেকৈ লিখিব পাৰোঁনে আমি এক্স পইণ্টবোৰ বিচাৰিছোঁ নহয় জানো এক্স পইণ্টবোৰ বিচাৰিছোঁ এতিয়া এক্স কমা পি টাইপৰ অৰ্ডাৰ পেয়াৰ আৰত আছে ইয়াৰ মিনিংটো কি হ'ব অ' এক্স ইজুকেল টু অ' পি হ'ব ইয়াৰ মিনিংটো কি হ'ব অ' এক্স ইজুকেল টু অ' পি হ'ব ইয়াৰ মিনিংটো কি হ'ব অ' এক্স ইজুকেল টু অ' পি হ'ব হয়নে অ' এক্স ইজুকেল টু অ' পি হ'ব এতিয়া এটা কথা চোৱা অ'টোৱে কি বুজাইছে অৰিজিন বুজাইছে অ'টোৱে কি বুজাইছে অৰিজিন বুজাইছে এইটো অৰিজিন এতিয়া অৰিজিনৰ পৰা ধৰি লোৱা এটা ডিষ্টেঞ্চত আমাৰ পি পইণ্টটো আছে অৰিজিনৰ পৰা আমাৰ এটা ডিষ্টেঞ্চত কি পইণ্টটো আছে পি পইণ্টটো আছে অৰিজিনৰ পৰা এটা ডিষ্টেঞ্চত আমাৰ এনেকৈ পি পইণ্টটো আছে ঠিক আছে ইয়াত পি পইণ্টটো আছে ঠিক আছে ঠিক একেদৰে অৰিজিনৰ পৰা ছেম ডিষ্টেঞ্চত এক্স পইণ্টটো আছে কাৰণ অ' এক্স ইজুকেল টু অ' পি অৰিজিনৰ পৰা ছেম ডিষ্টেঞ্চত এক্স পইণ্টটো আছে অৰিজিনৰ পৰা ছেম ডিষ্টেঞ্চত এক্স পইণ্টটো আছে কথাটো বুজি পাইছা এই লাইনটো চোৱা অ' এক্স ইজুকেল টু অ' পি এটা পইণ্ট আছে অৰিজিন তাৰ পৰা পি পইণ্টটো ডিষ্টেঞ্চ যিমান ঠিক একেদৰে এক্স পইণ্টটো ডিষ্টেঞ্চো সিমান ঠিক আছে এতিয়া এই এক্স পইণ্টটো যিকোনো হ'ব পাৰে এক্স ইজ এ আৰবিট্ৰেৰী পইণ্ট এক্স পইণ্টটো আমি যিহেতু এ ছেটৰ পৰা লৈছোঁ এইটো যিকোনো হ'ব পাৰে জাষ্ট এটা কণ্ডিশ্যনে ফুলফিল হ'ব লাগিব অ' পি ইজুকেল টু অ' এক্স মানে অৰিজিনৰ পৰা পি পইণ্টলৈকে যি ডিষ্টেঞ্চ যিমান হ'ব ঠিক একেদৰে অৰিজিনৰ পৰা এক্স পইণ্টলৈকে ডিষ্টেঞ্চো সিমানেই হ'ব লাগিব গতিকে এই অ' পৰা পিলৈকে যদি ডিষ্টেঞ্চ 5 চেণ্টিমিটাৰ হয় অ' পৰা এক্সলৈকে ডিষ্টেঞ্চো 5 চেণ্টিমিটাৰ হ'ব লাগিব
বাট x টো এডোখৰতে থাকিব বুলি কোনো কথা নাই x টো আমাৰ এডোখৰতে থাকিব পাৰে জাস্ট অৰিজিনৰ পৰা ডিসটেন্সটো 5 সেন্টিমিটাৰ হলে হ'ল ঠিক একেদৰে x টো আমাৰ এডোখৰতে থাকিব পাৰে জাস্ট অৰিজিনৰ পৰা ডিসটেন্স এনেকে 5 সেন্টিমিটাৰ হলে হ'ল ঠিক একেদৰে x টো তোমাৰ এডোখৰতে থাকিব পাৰে অৰিজিনৰ পৰা ডিসটেন্স 5 সেন্টিমিটাৰ হলে হ'ল ঠিক একেদৰে x টো আমাৰ এডোখৰতে থাকিব পাৰে x টো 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 এডোখৰতে থাকিব পাৰে জাস্ট অৰিজিনৰ পৰা ডিসটেন্সটো 5 সেন্টিমিটাৰ হলে হ'ল 5 টো মই এজ এ এক্সাম্পল ইয়াত কনসিডাৰ কৰিছো গতিকে x টো ইয়াতো থাকিব পাৰে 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 x টো আৰবিট্ৰেৰী পইণ্ট হয় গতিকে হে x খিনিক যদি আমি কালেক্ট কৰো আমি এটা সাৰ্কেল পাম x খিনিক যদি কালেক্ট কৰো x টো আমাক কি দিব এটা সাৰ্কেল দিব আৰু সাৰ্কেলটো চেণ্টাৰ কি হ'ব অৰিজিন হ'ব আৰু হে সাৰ্কেলটো p পইণ্টৰ মাজে পাৰ হৈ যাব সাৰ্কেলটো চেণ্টাৰ কি হ'ব অৰিজিন হ'ব সাৰ্কেলটো p পইণ্টৰ মাজে পাৰ হৈ যাব এই পাৰ্টটো যিসকলে বুজি পালা ভাল কথা যিসকলে বুজি নাপোৱা আকৌ ক্লাছটো পাছত ৰেকৰ্ডিং চাব লাগিব ঠিক আছে ক্লাছটো পাছত ৰেকৰ্ডিং চাব লাগিব কাৰণ মই বেছ ধৰণে বুজাই দিলো যদি তোমালোকে লিংক কৰিব পৰা নাই তেন্তে আই থিংক ক'বাত তোমালোকে চেপ্টাৰটো ৰিভিজন কৰি থকাত মিছ কৰিছা ঠিক আছে হলো মই আকবা বুজাই দিছো যিসকলে বুজি পোৱা নাই একদম ভালকে মনোযোগেৰে কথাখিনি বুজিবলৈ চেষ্টা কৰা আমি কি কৰিব লাগে চোৱা এ সেটৰ পৰা আমি এনেকুৱা পইণ্টখিনি বিচাৰিব লাগে একদম সিম্পলি বস্তুটো ভাবা এ সেটৰ পৰা আমি এনেকুৱা পইণ্টখিনি বিচাৰিব লাগে যিখিনি পইণ্টে পি পইণ্টৰ লগত ৰিলেট কৰিব এ সেটৰ পৰা আমি যিবোৰ পইণ্ট বিচাৰিব লাগে সেই পইণ্টবোৰ লে সাপোজ মই x বুলি কৈছো আৰু x পইণ্টাৰ p পইণ্টৰ লগত ৰিলেট কৰিছে মানে কি x, p টাইপৰ অৰ্ডাৰ পে আমি আৰত পাব লাগিব x, p টাইপৰ অৰ্ডাৰ পে আৰত পোৱা মানে কি ox op এতিয়া সো o টো যদি অৰিজিন হয় তাৰ পৰা যদি এটা ডিসটেন্সত আমি p পইণ্টটো লওঁ সেম ডিসটেন্সত x পইণ্টটো ল'ব লাগিব আৰু op ধৰিলা 5 সেন্টিমিটাৰ হলে ox ও 5 সেন্টিমিটাৰ হ'ব লাগিব এতিয়া x টো যেহেতু a সেটৰ পৰা লৈছো a সেটৰ যিকোনো পইণ্ট হ'ব পাৰে বাট এনেকুৱাকে আমি x টো কনসিডাৰ কৰিব লাগিব যাতে অৰিজিনৰ পৰা ডিসটেন্সটো ক্যালকুলেট কৰি 5 সেন্টিমিটাৰ পাওঁ যেহেতু মই এক্সাম্পল হিচাপে ইয়াত 5 সেন্টিমিটাৰ লৈছো ঠিক আছে অৰিজিনৰ পৰা ডিসটেন্সটো ক্যালকুলেট কৰিলে 5 সেন্টিমিটাৰ পাওঁ গতিকে এই x পইণ্টটো ইয়াতো হ'ব পাৰে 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 x ৰ ইনফাইনাইট পসিবিলিটি আছে x ইয়াতো হ'ব পাৰে x ইয়াতো হ'ব পাৰে বাট এই গুটে x ৰ পইণ্টখিনি যদি গুটে কালেক্ট কৰি দিও আমি এটা সাৰ্কেল পাম সাৰ্কেলটো সেন্টাৰ অৰিজিন হ'ব আৰু সাৰ্কেলটো এই p পইণ্টৰ মাজে পাৰ হৈ যাব জাস্ট এটো কথাকে আমি লিখি দিলে হ'ল দুটা লাইনত বুজি পালা নাই কোৱা যিসকলে বুজি পালা ভাল কথা যিসকলে বুজি নাপোৱা অকমান ক্লাছটো এখন আকৌ অকমান ৰেকৰ্ডিং চাই লবা মই কি বুজাবলৈ চেষ্টা কৰিছো বুজি পালা শ্ৰেয়া ছাৰ আপোনালোকৰ বেটছত জয়েন হ'ব পাৰিম নে ফিজিক্সৰ পৰা পাৰিবা তোমালোকৰ আমি ক্লাছ 12 ৰ এডমিশন ওপেনে ৰাখিম আৰু নেক্সট এমাহমান দেৰমাহমান লাগে জাস্ট তোমালোকে যিমান দেৰিকে জয়েন হ'বা তোমালোকৰ লোকচান কাৰণ ক্লাছ আগবাঢ়ি গৈ থাকিব তোমালোকৰ বেকলগ বনি গৈ থাকিব তোমালোকে পাছত জয়েন হৈছা বুলি আকৌ আমি আগৰ বস্তুখিনি আকৌ লাইভত নপাওঁ ন তোমালোকে ৰেকৰ্ডিং চাব লাগিব তেনেকুৱা কথা হেল্ল' মই এটা ক্লাছত আছো কিবা ইম্পৰ্টেণ্ট আছিলে নেকি আমাৰ এপত ৰুটিন আপলোড কৰি থৈছো আপডেট সেকশনত চাব সা ইলেকশন এটাৰ অটো অৰ্ডাৰ পে মেটাৰ কৰে সো pq qp টু নহয় pq qp হৈছে বুলি মই ক'ত কৈছো pq হৈছে বুলি ক'ত কৈছো কিছুমান ইলেকশনৰ ক্ষেত্ৰত হ'ব পাৰে ন pq qp হৈছে বুলি তো মই ক'তো কোৱা নাই ইয়াত যে সিমেট্ৰিক শো কৰিছো সিমেট্ৰিক শো কৰোতে pq qp হৈছে বুলি মই লিখিছো জানো যদিহে ইলেকশনটোত p, q টাইপৰ অৰ্ডাৰ পেয়াৰ থাকে তেতিয়া ইলেকশনটোত q, p টাইপৰ অৰ্ডাৰ পেয়াৰ থাকিব ইয়াৰ মিনিং এটো নহয় তোমালোকে চোৱা ইয়াৰ মিনিং এটো নহয় আগতে পছন্দৰে কি কোৱেশ্চন সুধিছা মই বুজি পোৱা নাই দেই তুমি আই থিংক প্ৰথমবাৰ ক্লাছবোৰ কৰা নাই চাগে যদি কৰিছা মন কৰা নাই তোমালোকে ভাবিছা চাগে ইয়াৰ মিনিংটো হৈছে pq অৰ্ডাৰ পেয়াৰটো মই qp অৰ্ডাৰ পেয়াৰটোৰ লগত সমান বুলি কৈছো এটো লিখা আৰু এটো লিখা দুটা মিনিং বেলেগ ঠিক আছে এটো মিনিং হল pq আৰু qp অৰ্ডাৰ পেয়াৰ দুটা ইকুৱেল বুলি কৈছো এটো পসিবল হ'ব ইফ এণ্ড অনলি প্ৰথম এলিমেন্টৰ লগত যদি প্ৰথম এলিমেন্টটো সমান হয় দ্বিতীয় এলিমেন্টৰ লগত যদি দ্বিতীয় এলিমেন্টটো সমান হয় তেতিয়াহে পসিবল হ'ব বাট ইয়াৰ মিনিংটো হৈছে p, q অৰ্ডাৰ পেয়াৰটো যদি আৰত থাকে তেন্তে q, p অৰ্ডাৰ পেয়াৰটো আৰত থাকিব ইয়াৰ মিনিংটো এনেকুৱা ধৰণৰ যদি 1, 2 অৰ্ডাৰ পেয়াৰটো আৰত আছে তেন্তে ধৰিলা q 2, 1 অৰ্ডাৰ পেয়াৰটো আৰত আছে ঠিক আছে বাট ইয়াৰ পৰা আমি এটো কথা ক'ব পাৰিম নেকি 1, 2 is equal to 2, 1 ক'ব পাৰিম নি obviously no 1, 2 অৰ্ডাৰ পেয়াৰটো 2, 1 ৰ লগত সমান হৈ জানো নহয়
কেতিয়াবা কেতিয়াবা কিছুমান ক্ষেত্ৰত অৰ্ডাৰ পেয়াৰ এটা সমান হ'বও পাৰে, সেইটো বেলেগ কথা। বাট ইয়াত আমি যে লিখিছোঁ P, Q belongs to R implies Q, P belongs to R, ইয়াৰ মিনিং এইটো নহয় যে P, Q অৰ্ডাৰ পেয়াৰটোক মই Q, P অৰ্ডাৰ পেয়াৰটোৰ লগত সমান বুলি কৈছোঁ। প্ৰশান্তৰ কুৱেশ্যনটো মই অথনিয়ে দেখিছিলোঁ, বাট ইগন'ৰ কৰিলোঁ এজ এ, কাৰণ তুমি সেইটো কি হিচাপত সেইটো ডাউট সুধিছা মই বুজি পোৱা নাই, সেইকাৰণে মই আনচাৰ কৰা নাছিলোঁ, হ'লেও মই কৈ দিলোঁ। ৰিফ্লেক্সিভত কৈছে, আৰু ৰিফ্লেক্সিভত ক'ব পাৰোঁ, মই কৈছোঁ না কিছুমান কণ্ডিশ্যনৰ ৰেচপেক্টত হ'ব পাৰে। P, P অৰ্ডাৰ পেয়াৰটোক মই P, P লগত সমান বুলি ক'ব নোৱাৰিম নেকি বাৰু? অবভিয়াছলি পাৰিম। প্ৰথমটো দুটা অৰ্ডাৰ পেয়াৰ কেতিয়া সমান হয়? মই কি শিকাইছিলোঁ? X, Y is equal to A, B হ'ব। কেতিয়া হ'ব? যদিহে প্ৰথম এলিমেণ্টটোৰ লগত যদি প্ৰথমটো সমান হয়, দ্বিতীয়টোৰ লগত যদি দ্বিতীয়টো সমান হয়। ইয়াত নাহোৱা নেকি বা? প্ৰথমটোৰ লগত প্ৰথমটো P is equal to P, আৰু দ্বিতীয়টোৰ লগত দ্বিতীয়টো P is equal to P, সমান নাহোৱা নেকি বা? গতিকে আমি P is equal to P ইয়াত ক'ব পাৰোঁ। ঠিক আছে, P is equal to P ইয়াত ক'ব পাৰোঁ। বাট সেইটোও আমি ইয়াত কোৱা নাই। আমি কৈছোঁ P, তাৰপৰা অৰ্ডাৰ পেয়াৰবোৰ ইয়াত R ৰিলেশ্যনটোত আছে। আমি P is equal to P বুলি ইয়াত কোৱা নাই। আমি কৈছোঁ P অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত আছে। ঠিক আছে, আৰু ইয়াত ডিষ্টেঞ্চৰ কথা কৈছে। OP is equal to OP এইকেইটা ডিষ্টেঞ্চ হয়। ইয়াত নট অৰ্ডাৰ পেয়াৰ, ইয়াত ডিষ্টেঞ্চ হয়। OP অৰিজিনৰ পৰা P পইণ্টলৈকে ডিষ্টেঞ্চ, ঠিক একেদৰে OP অৰিজিনৰ পৰা P পইণ্টলৈকে ডিষ্টেঞ্চ। OP is equal to OP হ'বই, হয় না? OP is equal to OP হ'বই। এইডোখৰলৈকে সকলোৱে বুজি পাইছানে? তোমালোকে অকণমান এজ এ 12ৰ ষ্টুডেণ্ট অকণমান ষ্টেণ্ডাৰ্ড কুৱেশ্যন সুধিবা দেই। যদি তোমালোকে একদম ৰিভিজন কৰি থকা, কিছুমান কুৱেশ্যন তোমালোকৰ নিজে ক্লিয়াৰ হৈ যাব। ঠিক আছে, ছাৰ আগৰবাৰ মিছেলিনাছ নাই ক'ব, এবাৰ ক'ব নে? আগৰবাৰ মিছেলিনাছ কৰাই থোৱা আছে, বিদিছা চাবা, এপত চাবা, কিয় নাই মিছেলিনাছ? ৰেকৰ্ডিং ছেকশ্যনত চাবা। ঠিক আছে, এই কুৱেশ্যনটো সকলোৱে বুজি পালানে? নেক্সট কুৱেশ্যনলৈ মই যাব পাৰোঁ। এই কুৱেশ্যনটো নিশ্চয় বুজি পালা। এই কুৱেশ্যনটোত বেছিহে টাইম লগালোঁ। অঁ, লিখিবলৈ আছে, চৰি লিখিবলৈ আছে। কুৱেশ্যনটো নেক্সট পাৰ্টটো লিখিবলৈ আছে ন, মই এৰি থৈ গৈছিলোঁ। লিখিবলৈ আছে, লিখি দিছোঁ মই। লিখা set of all points, পাছৰ পাৰ্টটো লিখিবলৈ আছে। set of all points related to the point P, which is not origin, related to point P which is not origin is equal to P পইণ্টৰ লগত ৰিলেট কৰা পইণ্টবোৰক আমি কি বুলি কৈছোঁ? X বুলি কৈছোঁ। P পইণ্টৰ লগত ৰিলেট কৰা পইণ্টবোৰক আমি কি বুলি কৈছোঁ? X পইণ্টবোৰ আমি ক'ৰ পৰা কনচিডাৰ কৰিছোঁ? A ছেটৰ পৰা কনচিডাৰ কৰিছোঁ। such that কি হ'ব লাগিব? X, P টাইপৰ অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত থাকিব লাগিব। such that X, P টাইপৰ অৰ্ডাৰ পেয়াৰটো R ৰিলেশ্যনটোত থাকিব লাগিব। এইটো কথাই মই অলপ দেৰি আগত বুজাইছিলোঁ, হয়নে? ইয়াক মই এনেকৈও লিখিব পাৰোঁ। X belongs to A such that OX is equal to OP। পাৰোঁ নে নোৱাৰোঁ? পাৰোঁ। আৰু এইটোৱে কি বুজাব? বেছিকেলি এটা চাৰ্কুল বুজাব। এই পইণ্টখিনিয়ে, এক্স পইণ্টখিনিয়ে বেছিকেলি কি বুজাব? এটা চাৰ্কুল বুজাব। সেইটো মই ধুনীয়াকৈ ডায়েগ্ৰাম আঁকি দেখাই দিলোঁ। এই ছেটটোৱে, এক্স ছেটটোৱে কি বুজাব? বেছিকেলি এটা চাৰ্কুল বুজাব, যিটো চাৰ্কুলৰ অৰিজিন চেণ্টাৰ হ'ব আৰু চাৰ্কুলটো P পইণ্টৰ মাজৰ পৰা হৈ যাব। সেইটো কথাকে লিখি দিলে হ'ল। এই এক্স পইণ্টখিনি আমাক কি বুজাব? এক্স পইণ্টখিনি আমাক চাৰ্কুল এটা বুজাব। সেই কথাটোকে আমি লিখি দিম। X lies on the circle, যেনেকৈ কুৱেশ্যনটোত আছে তেনেকৈ লিখি দিছোঁ। X lies on the circle passing through P whose center is origin, ঠিক আছে। এতিয়া এই কুৱেশ্যনটো লাষ্টত থকা লাইনটো লিখি দিয়া। লাষ্টত কি আছে? যেনেকৈ আছে লিখি দিয়া। হেন্স বুলি লিখি দিয়া। Hence the set of all points related to point P is a circle passing through the point P with origin as center। যেনেকৈ কুৱেশ্যনটোত আছে তেনেকৈ লিখি দিয়া। লাষ্টৰ লাইনটো লিখি দিয়া। Hence the set of all points related to a point P, hence the set of all points related to a point P which is not origin, যেনেকৈ আছে লাষ্টত লিখি দিয়া আৰু which is not origin is the circle passing through P with origin
is the circle passing through P is the circle passing through P with origin is the circle passing through P with origin as center লাষ্টত সদায় এনেকে লাইনবোৰ লিখি দিবা ফাইনেল লাইনবোৰ লিখি দিবা তেতিয়া এক্সামিনাৰ বহিখন চেক কৰোতে ভাল পায় ঠিক আছে বুজি পালা নাই কোৱা বুজি পালা নে সামা ক্লাস 12 ফৰ ম্যাথমেটিক্সৰ কোৰ্স ল'ব বিচাৰ আমাৰ যেটো কন্টাক্ট নম্বৰ 88069813 এই নম্বৰটোত পেমেন্ট কৰি স্ক্ৰিনশ্বট দি দিবা তেতিয়া আমি জয়েন কৰি দিম বা আমাৰ এপত গৈ জয়েন কৰিব পাৰা সা এই চেপ্টাৰৰ পিছত টপিক বিলাক 1 on to many one হে বিলাক কৰাব নেকি ইয়াত কৰাম obviously চেপ্টাৰটোত কৰাম হেকিন বস্তু আপুনি ইউটিউবত অল চেপ্টাৰ ক্লিয়াৰ কৰিব নাই মই কেলে ইউটিউবত অল চেপ্টাৰ ক্লিয়াৰ কৰিম হয় মই যদি ইউটিউবত অল চেপ্টাৰ ক্লিয়াৰ কৰিলো হয় আমি লেছ বছৰ পেড বেছ লঞ্চে নকৰিলো হয় ন পেড বেছ লঞ্চটা কি মিনিং থাকিলে হয় মই যদি গোটেইখিনি ইউটিউবতে যদি কৰাই দিলো হয় তেতিয়া মই আৰোহণ বেছ লঞ্চটা কিবা অৰ্থ আছিলে জানো জাস্ট প্ৰথম চেপ্টাৰটো এজ এ ডেমো পাৰপাস দিছো আকোবা কৈ আছো আমি কেতিয়া ষ্টুডেন্টক মিছা খানি দিও জাস্ট প্ৰথম চেপ্টাৰটো আমি এজ এ ডেমো পাৰপাস ইউটিউবত আপলোড কৰি আছো আমাৰ জেনেৰেলি আমাৰ চেনেল লেছ বছৰ 12 ফৰ কন্টেন্ট প্ৰায় কম আহে একদম কম আহে একদম পৰীক্ষা সময় লাষ্টৰ ফালে যেতিয়া এছএছ 2026 তোমালকে দিবলৈ যাবা পৰীক্ষা সময়ত হয়তো এক্সপেক্টেড কোৱেশ্চন বা এক্সপেক্টেড এমসিকিউ ওপৰত ভিডিও আহিব পাৰে বা তাৰ আগত কোৰ্সৰ কন্টেন্ট নাহে আৰু এতিয়া যিকিদিন এতিয়া ডেমো ক্লাছ চলি আছে অবিয়াসলি আহিব কেটামান ক্লাছ তাৰ পাছত আৰু আমাৰ 12 ফৰ কন্টেন্ট কেতিয়াও ইউটিউবত জেনেৰেলি আমি পাব্লিকে নকৰো এক্সক্লুসিভকে আমাৰ এপত চলে তাৰ পিছত পৰীক্ষা সময়ত হয়তো এক্সপেক্টেড কোৱেশ্চনৰ সিৰিজ আহিব পাৰে এক্সপেক্টেড এমসিকিউ সিৰিজ আহিব পাৰে হেতু বেলেগ কথা ওকে পছন্দৰে ঠিক আছে বাট খালি এটা কথা তোমালোকক কিনে মিছা আশা নিদো যে আমি ইউটিউবত চেপ্টাৰবোৰ কমপ্লিট ভিডিও লেকচাৰ আপলোড কৰিম নো হেতু পসিবল নহয় যদি হেতু পসিবল হল আমি আৰোহণ বেছ লঞ্চে নকৰিলো ন নকৰিলো হেতেন বা আমি এনেকে পেড বেছ স্টাৰ্টে নকৰিলো হেতেন okay next question so that the relation are defined in the set A of all triangles as r is equal to t1, t2 such that t1 is similar to t2 is equivalence relation এতিয়া ইয়াত গিভেন সেটটো কি যেটো সেটৰ ওপৰ ৰিলেশনটো ডিফাইন কৰিছে হে সেটটো হল ট্ৰায়াঙ্গুলাৰ সেট এই সেটটো কি সেট অফ অল ট্ৰায়াঙ্গলস এখন সমতলত থকা আমি গোটেইখিনি ট্ৰায়াঙ্গুলাৰ ত্ৰিভুজক আমি এই সেটত কালেক্ট কৰিছো আশা কৰিছো এতখলৈকে বুজি পাইছা আৰু তাৰ ওপৰত আমি আই ৰিলেশনটো ডিফাইন কৰিছো আই ৰিলেশনটো t1, t2 টাইপৰ অৰ্ডাৰ পে আহিব আই ৰিলেশনটো কি আহিব t1, t2 টাইপৰ অৰ্ডাৰ পে আহিব আই ৰিলেশনটো t1, t2 টাইপৰ অৰ্ডাৰ পে আহিব এতিয়া t1 আৰু t2 কি বুজাইছে ট্ৰায়াঙ্গল বুজাইছে কেতিয়া আহিব আই ৰিলেশনটো t1, t2 টাইপৰ অৰ্ডাৰ পে আহিব কেতিয়া আহিব যদি t1 t2 লগত সিমিলাৰ হয় t1 t2 লগত যদি সিমিলাৰ হয় সিমিলাৰ মানে সদিশ মানে কি আৰু মোক নুদিবা ক্লাছ 10 তোমালকে পঢ়ি আহিছা সৰ্বহম ত্ৰিভুজ সদিশ ত্ৰিভুজ এবোৰ কাক কয় এবোৰ আৰু মই নিহিকাও ঠিক আছে আই ৰিলেশনটো t1, t2 টাইপৰ অৰ্ডাৰ পে আহিব ইয়া t1 আৰু t2 কি বুজাইছে দুটা ট্ৰায়াঙ্গল বুজাইছে যদি এই ট্ৰায়াঙ্গল কিটা যদি সিমিলাৰ হয় তেন্তে t1, t2 অৰ্ডাৰ পেটো আই ৰিলেশনটো আহিব এই আই ৰিলেশনটো ইকুইভেলেন্স ৰিলেশন বুলি শো কৰিব লাগে একো টান নহয় একদম সিম্পল কোৱেশ্চন ভাতৰ লগত পানী যি হবলা চেপ্টাৰটো প্ৰথমবাৰ কৰি আছা তেওঁলোকৰ কাৰণে এটো কোৱেশ্চন ভাতৰ লগত পানী here a beta set of কি হয় all triangles here a beta set of all triangles এই সেটত কি আছে এখন সমতলত থকা গোটেইখিনি ট্ৰায়াঙ্গলস আছে ত্ৰিভুজ আছে ঠিক আছে আৰু তাৰ ওপৰত আমি আই ৰিলেশনটো ডিফাইন কৰিছো আই ৰিলেশনটো t1, t2 টাইপৰ অৰ্ডাৰ পে আহিব t1 আৰু t2 কি বুজাইছে ট্ৰায়াঙ্গল বুজাইছে এই সেটৰ পৰা এই সেটত থকা ট্ৰায়াঙ্গল বুজাইছে কেতিয়া আহিব t1, t2 টাইপৰ অৰ্ডাৰ পে কেতিয়া আহিব যদিহে t1 is similar to t2 হয় যদিহে t1 is similar to t2 হয় মানে t1 ত্ৰিভুজটো যদি t2 ত্ৰিভুজটোৰ লগত যদি সদিশ হয় তেতিয়া t1, t2 অৰ্ডাৰ পেটো আই ৰিলেশনটোত আহিব ঠিক আছে এতিয়া এটো আমি ৰিফ্লেক্সিভ হিচাপে শো কৰিব লাগিব প্ৰথম কথা ৰিফ্লেক্সিভ শো কৰিব লাগিব এতিয়া ৰিফ্লেক্সিভ কেতিয়া হ'ব যদিহে ৰিলেশনটো t1, t1 টাইপৰ অৰ্ডাৰ পে আহে যদিহে ৰিলেশনটো t1, t1 টাইপৰ অৰ্ডাৰ পে আহে এটো আহিবনে নাহে t1, t2 অৰ্ডাৰ পেটো কেতিয়া আহিব যদিহে t1 is similar to t2 হয় t1, t1 অৰ্ডাৰ পেটো ৰিলেশনটোত কেতিয়া আহিব যদিহে t1 is similar to t1 হয় এটা ত্ৰিভুজ নিজে নিজৰ লগত সদিশ হ'ব পায় না obviously পায় এটা ত্ৰিভুজ নিজে নিজৰ লগত সদিশ হয় সদিশ ত্ৰিভুজ কাক কয় জানা নহয় যিবোৰ ত্ৰিভুজ দেখিবলৈ একে হয় ত্ৰিভুজ সদিশ বুলি কওঁ দ্যাট মিন্স এটা ত্ৰিভুজ লৈছে সেই ত্ৰিভুজটো নিজৰ লগতটো দেখিবলৈ একে হ'ব t1 is similar to t1 এটো সঁচা কথা গতিকে আমি ক'ব পাৰো ৰিলেশনটো t1, t1 অৰ্ডাৰ পেব আহিব গতিকে এই ৰিলেশনটো ৰিফ্লেক্সিভ হ'ব গতিকে হেখিনিকে ম্যাথমেটিক্যালি লিখিলে হ'ব
A set পৰা আমি এটা triangle consider কৰিছো let's suppose T1 that means এটা element consider কৰিছো T1 belongs to A therefore you can say that T1, T1 order pair বোৰ R relationত আহিব for all T1 belongs to A এটো কথা কেলে ক'ব পাৰো এটো কথা আমি কেলে ক'ব পাৰো since T1 is similar to T1 ঠিক আছে therefore R is reflexive R to কি হ'ব reflexive relation হ'ব R to reflexive relation হ'ব reflexive কেনেকৈ show কৰিলো বুজি পালা নে সকলোৱে কোৱা reflexive কেনেকৈ show কৰিলো বুজি পালা নে সকলোৱে কোৱা reflexive কেনেকৈ show কৰিলো বুজি পালা নে সকলোৱে কোৱা পটাপট বল দো নজৰা চাই লিখাবো অলপ ফৰমেটটো অলপ বেলেগ হলে কিবা বনি obviously একো নহয় জাস্ট ভুল হ'ব লাগে সাক বিয়া কেতিয়া পাতিব সা আপোনাৰ পুৰা হ্যান্ডসাম লাগে থ্যাংক ইউ কেমিষ্ট্ৰি হাব 01 সা আপোনাৰ বেটছত জয়েন কৰিলে কিমান কে পে কৰিব লাগিব এটা সাবজেক্ট পাৰ সাবজেক্ট 4000 ফুল কোর্স পালো স্যার ঠিক আছে নেক্সট সিমেট্রিক সিমেট্রিকৰ কাৰণে আমি দুটা এলিমেন্ট কনসিডাৰ কৰিব লাগিব বেসিক্যালি দুটা ট্ৰায়াঙ্গল কনসিডাৰ কৰিব লাগিব এটা ট্ৰায়াঙ্গলক আমি T1 বুলি কৈছো আৰু ট্ৰায়াঙ্গলক T2 বুলি কৈছো T1, T2 belongs to A therefore আমি প্ৰথম কনসিডাৰ কৰিছো T1, T2 অৰ্ডাৰ পেয়াৰটো R ৰিলেশনটোত আছে T1, T2 অৰ্ডাৰ পেয়াৰটো R ৰিলেশনটোত কেতিয়া থাকিব যদি T1 is similar to T2 হয় that means you can say that T1, T2 belongs to R this implies T1 is similar to T2 এটো লাইনক এনেকৈ লিখিব পাৰো নি তুমি কৈছা T1 is similar to T2 মানে T1 triangle to T2 triangle লগত similar এই কথাটো মই এনেকৈ ক'ব পাৰো নি T2 is similar to T1 কথা একেই ন T1 ত্ৰিভুজ to T2 ত্ৰিভুজৰ লগত সদিশ তাক তুমি এনেকৈ ক'ব পাৰা T2 ত্ৰিভুজ to T1 ত্ৰিভুজৰ লগত সদিশ that means এই লাইনটো তুমি এনেকৈ লিখিব পাৰা T2 is similar to T1 that means ইয়াৰ পৰা তুমি as a ordered pair যদি লিখা কি লিখিব পাৰা T2, T1 belongs to R therefore you can say that T1, T2 ordered pair to যদি R relation to থাকে then you can imply T2, T1 ordered pair to তোমাৰ R relation to থাকিব therefore R is কি হ'ব R is symmetric R relation to কি পালা symmetric পালা বুজি পালা না কোৱা Symmetric হয় চাই obviously হ'ব কাৰণ equivalence show কৰিব লাগে reflexive হ'ব symmetric হ'ব transitive হ'ব পালো then transitive ক্ষেত্ৰত আমি কেইটা এলিমেন্ট কনসিডাৰ কৰিব লাগিব তিনটা এলিমেন্ট ইয়াত তিনটা এলিমেন্ট কি হ'ব ট্ৰায়াঙ্গল হ'ব এটা ট্ৰায়াঙ্গল T1 বুলি কৈছো আনটো ট্ৰায়াঙ্গল T2 বুলি কৈছো আনটো ট্ৰায়াঙ্গল T3 বুলি কৈছো আমি কনসিডাৰ কৰিছো প্ৰথম T1 আৰু T2 ট্ৰায়াঙ্গলটো মানে T1, T2 অৰ্ডাৰ পেয়াৰটো R ৰিলেশনটোত আছে and T2, T3 অৰ্ডাৰ পেয়াৰটো R ৰিলেশনটোত আছে বুলি কনসিডাৰ কৰিছো ইয়াৰ মিনিংটো কি T1 is similar to T2 লিখা থাকে T1 is similar to T2 and ইয়াৰ মিনিংটো কি T2 is similar to T3 হয় না নহয় T2 is similar to T3 T2 is similar to T3 প্ৰথম তুমি কৈছা T1 triangle to T2 triangle লগত similar তুমি কি কৈছা প্ৰথম T1 triangle to T2 triangle লগত similar বুলি কৈছা again তুমি কৈছা T2 triangle to T3 triangle লগত similar T1 triangle to T2 triangle লগত similar T1 triangle আৰু T2 triangle সদিশ ঠিক একেদৰে T2 আৰু T3 triangle টো সদিশ তেন্তে এই দুটা লাইনৰ পৰা তুমি এটা কথা ক'ব পাৰিবা নি T1 triangle to T3 triangle লগত সদিশ হ'ব obviously পাৰিবা হয় নে নহয় T1 triangle to T3 triangle লগত কি হ'ব সদিশ হ'ব so you can write T1 is similar to T3 ইয়াকে যদি তুমি as a ordered pair লিখা কি লিখিব পাৰিবা T1, T3 belongs to R এইবোৰ পঢ়িলে লিখিব জানিলে একদম মজাকে লিখিব পাৰি বহুত ভাল লাগে হয় না একদম স্মুথ কে একদম এফৰ্টলেস কে লিখি দেখিব পাৰি তোমালোকে যদি ৰিলেশন এন্ড ফাংশন চেপ্টাৰটো ভালকে বুজি পা ভালকে লিখিব জানা এফৰ্টলেস কে বস্তুবোৰ লিখি দেখিব পাৰিবা লিখি বহুত ভাল লাগে
This implies আমি আবার কি পাম T1, T3 belongs to R পাম ঠিক আছে therefore কি হবে therefore R is transitive hence R is an equivalence relation R কি হবে তেন্তে equivalence relation হ'ব লিখি প্ৰেক্টিস হৈ গৈছে yes ভাল কথা I think এৰখলৈকে বুজি পালা ইমান টান নাছিলে কোৱেশ্চনটো নেক্সট পাৰ্টটো চোৱা কোৱেশ্চনটো নেক্সট পাৰ্টত কি কৈছে Consider three triangles right angle triangles T1 with side 3 4 5 T2 with side 5 12 13 T3 with side 6 8 10 which triangles among T1 T2 T3 are related T1 triangle এটা কথা কৈছে T1 triangle side হৈছে 3 4 5 মানে it may be 3 cm 4 cm 5 cm ঠিক আছে তেনেকুৱাকে সাইডৰ ৰেশিওটো হৈছে 3 4 5 T2 triangle side হৈছে 5 12 13 আৰু T3 triangle side হৈছে 6 8 10 এ T1 T2 T3 ভিতৰত কোনটো ট্ৰায়াঙ্গল কাৰ লগত ৰিলেট কৰিব T1 T2 লগত ৰিলেট কৰিব নে T2 T3 লগত ৰিলেট কৰিব নে T1 T3 লগত ৰিলেট কৰিব হেতু চাব লাগে ইয়াত T1 T2 T3 ট্ৰায়াঙ্গল কিটা কেতিয়া ৰিলেট কৰিব যদি এটা আনটো লগত যদি সিমিলাৰ হয় ইয়াত T1 T2 T3 ট্ৰায়াঙ্গলৰ কেতিয়া কোনটো ৰিলেট কৰিব হেতু চাব হলে কোনটো ট্ৰায়াঙ্গল কাৰ লগত সিমিলাৰ হৈছে হেতু চাব লাগিব কাৰণ ইয়াত ৰিলেচনটো কি হয় ৰিলেচনটো বেসিক্যালি আমি সিমিলাৰ ট্ৰায়াঙ্গলৰ কথা কৈছো ৰিলেচনটো আমি বেসিক্যালি কি কৈছো সিমিলাৰ ট্ৰায়াঙ্গলৰ কথা কৈছো ইয়াত T1 T2 T3 কোনটো কাৰ লগত ৰিলেটেড হেতু চাব হলে কোনটো কাৰ লগত সিমিলাৰ হয় আমি হেতু চাব লাগিব ইয়াত T1 ট্ৰায়াঙ্গলটো সাইড কি 3 4 5 T2 ট্ৰায়াঙ্গলৰ সাইড হৈছে 5 12 13 আৰু T3 ট্ৰায়াঙ্গলৰ সাইড হৈছে 6 8 10 T1 T2 T3 ভিতৰত কোনটো কাৰ লগত সিমিলাৰ হয় আমি হেতু ক'ব লাগে কোনটো কাৰ লগত সিমিলাৰ হয় আমি হেতু ক'ব লাগে আশা কৰিছো বুজি পাইছা now sides of triangle T1 T1 triangular side বো কি 3 4 5 হয় না 3 4 5 ঠিক একেদৰে sides of triangle T2 triangular side বো কি triangle T2 কি 5 12 13 ঠিক একেদৰে sides of T3 sides of triangle T3 triangular side বো কি 6 8 10 এটা কোনটো কাৰ লগত ৰিলেটেড হেতু চাব হল আমি কি ক'ব লাগিব কোনটো ট্ৰায়াঙ্গল কাৰ লগত সিমিলাৰ আমি হেতু চাব লাগিব কোনটো ট্ৰায়াঙ্গল কাৰ লগত সিমিলাৰ আমি হেতু চাব লাগিব ধৰি লও মই দুটা ট্ৰায়াঙ্গলৰ কথা কৈছো এটা ট্ৰায়াঙ্গল P ABC আৰু আনটো ট্ৰায়াঙ্গল PQR দুটা ট্ৰায়াঙ্গল আছে এটা ট্ৰায়াঙ্গল ABC আৰু আনটো ট্ৰায়াঙ্গল PQR দুটা ট্ৰায়াঙ্গল কেতিয়া সিমিলাৰ হ'ব যদি ট্ৰায়াঙ্গল কিটা সিমিলাৰ হয় তেতিয়া কি হয় বা দুটা ট্ৰায়াঙ্গল কেতিয়া সিমিলাৰ হয় হেতু কথা আমি ক্লাস 10 ত পঢ়িছো যদি ট্ৰায়াঙ্গল কিটা সাইডৰ ৰেশিও যদি সেম হয় মানে AB divided by PQ is equal to যদি BC divided by QR is equal to AC divided by PR যদি এই কন্ডিশনটো যদি ফুলফিল হয় then you can say that triangle কিটা সিমিলাৰ হ'ব যদি দুটা ট্ৰায়াঙ্গলৰ অনু বাহু অনুপাত যদি সমান হয় ক্লাস 10 ত তোমালোকে বহি আইছা দুটা ট্ৰায়াঙ্গলৰ যদি অনু বাহু অনুপাত সমান হয় তেন্তে ট্ৰায়াঙ্গল কিটাক আমি সিমিলাৰ বুলি ক'ব পাৰো if the corresponding sides of two triangles are proportional ঠিক আছে সমান অনুপাতত যদি থাকে যদিহে দুটা ট্ৰায়াঙ্গলৰ সাইডৰ অনুপাতটো যদি সমান হয় মানে সমান অনুপাতত যদি থাকে তেনে আমি ট্ৰায়াঙ্গল কিটাক সিমিলাৰ বুলি ক'ব পাৰো এই কথাটো নিশ্চয় পঢ়িছা যদিহে AB divided by PQ is equal to BC divided by QR is equal to যদি AC divided by PR হয় তেনে আমি ABC ট্ৰায়াঙ্গলৰ লগত PQR ট্ৰায়াঙ্গল সদিশ বুলি ক'ব পাৰিম এতিয়া T1 ট্ৰায়াঙ্গলৰ সাইড হৈছে 3 4 5 T2 ট্ৰায়াঙ্গলৰ সাইড হৈছে 5 12 13 আৰু T3 ট্ৰায়াঙ্গলৰ সাইড হৈছে 6 8 10 কোনটো ট্ৰায়াঙ্গল কাৰ লগত সিমিলাৰ আমি হেতু চাব লাগে সিমিলাৰ হলে ৰিলেটেড হ'ব নহয় জানো কাৰণ ৰিলেচনটোত আমি কিহৰ কথা কৈছো সিমিলাৰ ট্ৰায়াঙ্গলৰ কথা কৈছো কোনটো ট্ৰায়াঙ্গল কাৰ লগত সিমিলাৰ তেতিয়া আমি সাইডৰ ৰেশিও উলিয়াইছোন ক'ত সিমিলাৰ আহিব সাইডৰ ৰেশিও উলিয়াইছোন ক'ত সিমিলাৰ হ'ব T1 আৰু T2 সাইডৰ ৰেশিও চালে কি পাম এটা পাম 3/5 পাম আনটো কি পাম 4/12 পাম আনটো কি পাম 5/13 পাম এয়া সমান হয় জানো সমান নহয় obviously not equal 3/5 4/12 লগত সমান হয় জানো not equal গতিকে আমি ক'ব পাৰো T1 triangle to T2 triangle লগত ৰিলেটেড নহয় T1 triangle to T2 triangle লগত ৰিলেটেড নহয় ঠিক একেদৰে T2 triangle to T3 triangle লগত ৰিলেটেড হ'ব নি সাইডৰ ৰেশিও উলিয়াইছা 5/6 12/8 13/10 obviously no doubt এবোৰ ইকুৱেল নহয় গতিকে আমি ক'ব পাৰো T2 triangle to T3 triangle লগত ৰিলেটেড নহয় T2 triangle to T3 triangle লগত সিমিলাৰ নহয় এতিয়া আমি T1 আৰু T3 চাম এতিয়া আমি কি চাম T1 আৰু T3 T1 triangle সাইড হৈছে 3 T3 triangle সাইড হৈছে 6 ঠিক একেদৰে ইয়া 4/8 ইয়া কিমান 5/10
5/10 এটা সর 3/6 মানে 1/2 4/8 মানে 1/2 5/10 মানে 1/2 that means আমি কব পাৰো এই ৰেশিওটো সমান হৈছে 3/6 is equal to 4/8 is equal to 5/10 that means you can say that T1 triangle to T3 triangle লগত similar T1 triangle to T3 triangle লগত similar মানে কি T1 আৰু T3 triangle কিটা এটা আনটোৰ লগত related T1 আৰু T3 triangle কিটা এটা আনটোৰ লগত কি হয় related T1 আৰু T3 triangle কিটা এটা আনটোৰ লগত related জ্যোতিষ্মা ডক্টৰ সা পেমেন্ট কৰিলো জয়েন কৰাই দিব আৰু হন বেছত ওকে ঠিক আছে আজি ভিতৰত জয়েন হৈ যাব চিন্তা নকৰিবা মই ক্লাস কৰি আছো জয়েন কৰা কামখিনি যেহেতু মই কৰো আজি ভিতৰত জয়েন হৈ যাব বুজি পালা সকলে বুজি পালা আমি কটিকে কি কম T1 triangle to T3 triangle লগত related that means you can say that T1 আৰু T3 triangle কিটা similar হ'ব T1 আৰু T3 triangle কিটা similar হ'ব গটিকে তুমি কব পাৰিবা T1 আৰু T3 triangle কিটা এটা আনটোৰ লগত related হ'ব হে আৰু বেছি টান নহয় যিসকলে ভালকৈ প্ৰথমবাৰ পঢ়ি আছে তেওঁলোকৰ বাবে টান নহয় যিসকলে পঢ়া নাই তেওঁলোকৰ বাবে নো ডাউট টান হ'ব T1 আৰু T3 triangle সাইডৰ ৰেশিও সমান হ'ব that means 3/6 is equal to 4/8 is equal to 5/10 is equal to 1/2 গতিকে আমি ক'ব পাৰিম therefore T1 is related to মানে similar to T3 therefore T1 is related to T3 Question number 12 hey. মই একদম ডিটেইলছত বুজাইছো ঠিক আছে যদি হে বুজি না পোৱা এডুকেশন ইজ yours তেন্তে আকৌ এবাৰ ৰেকৰ্ডিং চাবা ঠিক আছে সালিম আক্তাৰ আছে ক্লাস 11 ক্লাস লাগে তাৰ বাবে আমাৰ প্ৰজ্ঞান বেচত লঞ্চ হ'ব লাগিব মানে জয়েন হ'ব লাগিব Next question lag bahu. Next question to koisa so that the relation are defined in the set A. I relation to ami A set opor define koisu. A set to ki hoy set of all polygons. Polygons মানে বহুভুজ। এখন সমতলত থকা আমি গুটেখিনি বহুভুজক A সেটত আমি কালেক্ট কৰিছো। এখন সমতলত থকা গুটেখিনি বহুভুজক আমি A সেটত কালেক্ট কৰিছো। এখন সমতলত থকা আমি গুটেখিনি বহুভুজক আমি A সেটত কালেক্ট কৰিছো তাৰ ওপৰত আমি I relation to define কৰিছো I relation to P1, P2 টাইপৰ অৰ্ডাৰ পেয়াৰটো থাকিব P1 আৰু P2 কি হয় বহুভুজ হয় যি বহুভুজবোৰ A সেটৰ পৰা আমি লৈছো P1, P2 টাইপৰ অৰ্ডাৰ পেয়াৰ থাকিব যদিহে P1 and P2 বহুভুজ দুটা সেম নাম্বাৰ অফ সাইড থাকে ঠিক আছে এতিয়া সো এটা সেট আছে সেটটো কি A সেটত আমি কি লৈছো এখন সমতলত থকা গুটেখিনি বহুভুজ লৈছো এখন সমতলত থকা গুটেখিনি পলিগনক আমি A সেটত কালেক্ট কৰিছো তাৰ ওপৰত আমি I relation to define কৰিছো কেনেকে I relation to P1, P2 টাইপৰ অৰ্ডাৰ পেয়াৰ আহিব কেতিয়া আহিব যদিহে P1 ৰ ওচৰত যিমান নাম্বাৰ অফ সাইড থাকে P2 ৰ ওচৰতো যদি সেম নাম্বাৰ অফ সাইড থাকে তেতিয়া P1, P2 অৰ্ডাৰ পেয়াৰটো I relation টোত আহিব ঠিক আছে আৰু সেই ৰিলেচনটো আমি এজ এ ইকুইভ্যালেন্স ৰিলেচন শো কৰিব লাগে সেই ৰিলেচনটো আমি এজ এ ইকুইভ্যালেন্স ৰিলেচন শো কৰিব লাগে স্যার রেকর্ডিং ভাল না লাইভ ভাল কিছুমানৰ কাৰণে ৰেকৰ্ডিং ভাল কিছুমানৰ কাৰণে লাইভ ভাল ওকে তেন্তে এটো একদম সিম্পল কোৱেশ্চন বেছি টান নহয় আগব নিচিনা কি হিয়াৰ সলিউশন হিয়াৰ A be the set of here A be the set of here A be the set of all polygons মানে কি বহুভুজ polygons ঠিক আছে আৰু তাৰ ওপৰত আমি I relation to define কৰিছো I relation to P1, P2 P1 আৰু P2 কি বুজাইছে বহুভুজ বুজাইছে P1, P2 অৰ্ডাৰ পেয়াৰ আহিব কেতিয়া আহিব যদি P1 আৰু P2 পলিগন কিটা যদি সেম নাম্বাৰ অফ সাইড থাকে if P1 and P2 have same number of sides ঠিক আছে এটা প্ৰথম এটো রিফ্লেক্সিভ শো কৰিব লাগিব রিফ্লেক্সিভ হ'ব নে নো ডাউট হ'ব obviously হ'ব কাৰণ I relation to P1, P1 টাইপৰ অৰ্ডাৰ পেয়াৰ থাকিব বুলি ক'ব পাৰো I relation to P1, P1 টাইপৰ অৰ্ডাৰ পেয়াৰ থাকিব নে থাকিব কেলে থাকিব কাৰণ P1 আৰু P1 ট্ৰায়াঙ্গল কিটা সেম নাম্বাৰ অফ সাইড থাকে মানে আমি ইয়াবা কি ক'ব পাৰো P1 and P1 have same number of side হেতু সঁচা কথা P1 and P1 have same number of side এটো সঁচা কথা গতিকে তুমি ইয়াবা কি লিখিব পাৰা let A set পৰা আমি এটা এলিমেন্ট কনসিডাৰ কৰিছো P1 belongs to A therefore you can say that P1, P1 belongs to R for all P1 belongs to A এটো কথা আমি কেলে ক'ব পাৰো since P1 and P1 have same number of
have same number of sides. P1 and P1 have same number of sides. Eto hosa kotha. Therefore, you can say that R is reflexive. R is ki hoy reflexive. R ki hoy reflexive. Buji pala nai ko patapot respond ka buji pala nai. Buji pala nai patapot respond ka. Moi join korim Pogyan batchot. Okay, contact koriba. বুজি পালা না সুস্মিতা কলিত আই আছে সিমেট্রিক হ'ব নে নহব সিমেট্রিক হ'ব নে নহয় যদি হে p1, p2 অৰ্ডাৰ পেয়াৰটো i লেসনটো থাকে তেনে p2, p1 অৰ্ডাৰ পেয়াৰটো i লেসনটোত আছে বুলি ক'ব পাৰিম নে নোৱাৰিম p1, p2 অৰ্ডাৰ পেয়াৰটো i লেসনটোত আছে তোমালোকে চোৱা এইবোৰ পিওৰ ম্যাথমেটিক্সৰ চেপ্টাৰ হয় পিওৰ ম্যাথমেটিক্স বস্তুটো যদি হে তোমালোকে এবাৰ ফিল কৰিব পাৰা একদম চকু আগত ভাহি থাকিব তোমালোকৰ কি হৈছে ঘটনাটো তোমালোকৰ চকু আগত এনেকৈ ভাহি থাকিব ঠিক আছে গতিকে তোমালোকে ভালকে ৰিয়েলাইজ কৰিব পাৰিব লাগিব ভালকে ফিল কৰিব পাৰিব লাগিব এইবোৰ জাস্ট ফিল কৰা বস্তু হয় ঠিক আছে এটা সিমেট্ৰিক কেতিয়া হ'ব যদি হে p1, p2 টাইপ p1, p2 অৰ্ডাৰ পেয়াৰটো যদি i লেসনটো থাকে তেনে p2, p1 অৰ্ডাৰ পেয়াৰটো i লেসনটো থাকিব p1, p2 টাইপৰ অৰ্ডাৰ পেয়াৰটো i লেসনটোত আছে ইয়াৰ মিনিংটো কি p1 and p2 have same number of side ইয়াক আমি উল্টাকে ক'ব পাও নে ন p2 and p1 have same number of side obviously পাৰো গতিকে p1, p2 অৰ্ডাৰ পেয়াৰটো যদি i লেসনটো থাকে তেনে p2, p1 অৰ্ডাৰ পেয়াৰটো i লেসনটো থাকিব then you can say that r is symmetric r is symmetric ঠিক আছে সিমেট্রিক হ'ব yes সিমেট্রিক হ'ব গতিকে নেক্সট লিখিবা সিমেট্রিক এব একো টান নহয় দে যি সকলে অনেষ্টলি কৈছো প্ৰথমৰ পৰা ক্লাস কৰি আছে তেওঁলোকে একেবাৰে টান নোপায় এইখিনি বস্তু আৰু যদি হে টান পাইছা তেন্তে আৰু তোমালোকৰ বাবে ক্লাস 12 ফৰ ম্যাথমেটিক্স নহয় একদম সিম্পলি কৈ দিছো বেয়া নাপাবা let p1, p2 belongs to a therefore p1, p2 belongs to r ইয়াৰ মিনিংটো কি হ'ব p1 and p2 have same number of sides ইয়াক এতিয়া আমি উল্টাকে ক'লে ভুল হ'ব নি obviously নহয় এটোক আমি এনেকৈ ক'ব পাৰো p2 and p1 have same number of sides এনেকৈ ক'ব পাৰো number of sides ঠিক আছে ইয়াৰ পৰা আমি কি ক'ব পাৰো ইয়াৰ পৰা আমি এটা কথা ক'ব পাৰো p2, p1 belongs to r পাউনে ন পাৰো therefore আমি কি পালো যদি আমি কনসিডাৰ কৰো p1, p2 অৰ্ডাৰ পেয়াৰটো i লেসনটোত আছে তেন্তে আমি তাৰ পৰা কি ক'ব পাৰিম p2, p1 অৰ্ডাৰ পেয়াৰটো i লেসনটোত থাকিব therefore r is symmetric এটা ট্ৰানজিটিভৰ কথাটো ক'ব লাগে ট্ৰানজিটিভৰ কাৰণে তিনটা এলিমেন্ট ল'ব লাগিব obviously transitive হ'ব ট্ৰানজিটিভৰ ক্ষেত্ৰত আমি তিনটা এলিমেন্ট লম let এটা এলিমেন্ট p1 এটা এলিমেন্ট p2 এটা এলিমেন্ট p3 belongs to a প্ৰথম আমি কৈছো p1, p2 belongs to r then আমি কৈছো p2, p3 belongs to r ইয়াৰ মিনিংটো কি p1 and p2 have same number of sides গতিকে লিখা p1 and p2 have same number of sides and ইয়াৰ মিনিংটো কি p2, p3 belongs to r ইয়াৰ মিনিংটো কি p2 and p3 have same number of sides p2 and p3 have same number of sides এতিয়া চোৱা p1 আৰু p2 ওচৰত same number of sides আছে মানে p1 and p2 have same number of sides মানে p1 ৰ ওচৰত ধৰিলা 5 ডাল সাইড আছে p1 ৰ ওচৰত 5 ডাল সাইড আছে তেনে p2 ওচৰটো কেইডাল সাইড থাকিব 5 ডাল সাইডে থাকিব ঠিক একেতে আমি নেক্সট কৈছো p2 and p3 have same number of sides p2 ওচৰত যিমান সাইড থাকিব p3 ওচৰটো সিমান সাইড থাকিব দ্যাট মিন্স p3 ওচৰটো কেইডাল সাইড থাকিব 5 ডাল সাইড থাকিব p1 ওচৰত 5 ডাল সাইড আছে তেন্তে আমি এজিউম কৰিছো p2 ওচৰত 5 ডাল সাইড আছে p3 ওচৰটো তেন্তে 5 ডাল সাইডে থাকিব then you can say that p1 and p3 has same number of sides গতিকে এই দুটা কথা পা আমি এটা কথা ইমপ্লাই কৰিব পাৰো p1 and p3 have same number of sides ইয়াৰ পৰা যদি আমি অৰ্ডাৰ পেয়াৰ লিখো কেনেকৈ লিখিব পাৰিম this implies you can write p1, p3 belongs to r therefore তুমি কি পালা তুমি প্ৰথম কনসিডাৰ কৰিছিলা p1, p2 আৰত আছে আৰু কি কনসিডাৰ কৰিছিলা p2, p3 আৰত আছে
ইয়াৰ পৰা তুমি কি পালা দিছ ইমপ্লাইজ ইয়াৰ পৰা তুমি কি পালা p1, p3 অৰ্ডাৰ পেয়াৰটো r ৰিলেচনত আছে বুলি পালা therefore r is transitive hence r is an equivalence relation বুজি পালে কিমান স্মুথকে লিখিব পাৰি দেখিছা বুজি পালে বহুত স্মুথকে বস্তুবোৰ লিখিব পাৰি বুজি পালা না কোৱা বুজি পালা না সকলোৱে এডখলৈকে বুজি পাইছা না সকলোৱে এডখলৈকে বুজি পাইছা না ফিজিক্সৰ ক্লাছ নহয় নেকি অবিয়াসলি হ'ব আমাৰ ৰুটিনৰ মতে হয় এপত চোৱা আমাৰ ৰুটিন তোমালোকক মই প্ৰতিটো ক্লাছৰ লাষ্টত মই ৰুটিনখন দেখাই দিওঁ তেওঁ তোমালোকে ৰুটিনটো কিয় পোৱা নাই মই নাজানো দেই আমাৰ এপ এটা আছে নহয় সকলোৱে জানা সকলো মোবাইলত আছে এপৰ আপডেট সেকশনত চাবা আপডেট বুলি এটা সেকশন আছে আপডেট সেকশনৰ তলফালে চাবা আমাৰ ৰুটিনটো আপলোড কৰি থোৱা আছে ক্লাছৰ ঠিক আছে সেই ৰুটিনৰ মতে আমাৰ ক্লাছবোৰ হয় আৰু এনেও মই ক্লাছৰ লাষ্টত ৰুটিন দেখাই দিওঁ দেখোন বুজি পালানে চা পাৰ্ট 1 2 3 2 6 কোড আছে প্লেলিষ্টত পামনে পাবা আমাৰ এপত পাবা বিংগো নোজ লাইফটো নোচোৱাকে লিখি আছো মোৰ আপোনাতকৈ আগত হৈ আছে লিখা বা ভাল কথা হেতুৱে টিচাৰ ক্ৰেডিট দেখিছা হয় নে ইমানকে মানে ষ্টুডেন্টক কাবিল বনাই দিব পাৰিব লাগে যাতে টিচাৰক বিট কৰিব পাৰে আপুনি বুজাই থাকোতে হৈ গৈছে সলভ ওকে ভাল কথা সমীম মাসুদ দিস ইজ দা পাৱাৰ অফ মাইন্ড হয় না হেতুৱে মোৰ পাৱাৰ বা হেয়াই এজন টিচাৰ ক্ৰেডিট ইমানটো কাবিল ষ্টুডেন্টক বনাই দিব লাগে যাতে টিচাৰক বিট কৰিব পাৰে নো ডাট হেতু মই ভাল পাওঁ মোৰটো মেট্ৰিকত মেথছত 90 মানে 100 পোৱা নাই 99 পাইছো বাট মই পঢ়া লয় 100 পাইছে ন তেনে হেতু মই এসএছত মেথছত 96 97 পোৱা নাই আই থিংক 95 নিমান পাইছিলো বাট মই পঢ়া লয় 96 97 পাইছে ন হেতুৱে মেইন কথা ওকে নেক্সট ইয়াত এতিয়া নেক্সট কি কৈছে সৰ What is the set of all elements in A related to right angle triangle T with sides 3 4 5 এটা আমি right angle triangle কথা কৈছো right angle triangle side বু হল 3 4 5 ঠিক আছে right angle triangle মানে কি হয় তিনডাল সাইড আছে ইয়াত কেডাল সাইড আছে তিনডাল সাইড আছে ইয়াৰ লগত ৰিলেট কৰা পলিগনটো কি হ'ব বা ইয়াৰ লগত ৰিলেট কৰা পলিগনৰ সেটটো কি হ'ব হেতুকে কৈছো What is the set of all elements in A A সেটৰ পৰা আমি এনেকুৱা এলিমেন্টবোৰ ল'ব লাগে A সেটৰ পৰা আমি এনেকুৱা এলিমেন্টবোৰ ল'ব লাগে A সেটটো কি পলিগনৰ সেটটোক আমি A সেট বুলি কৈছো A সেটটো কি হয় পলিগনৰ সেট এখন সমতলত থকা বহুভুজখিনিক আমি A সেটত কালেক্ট কৰিছো A সেটৰ পৰা আমি এনেকুৱা এলিমেন্টখিনি ল'ব লাগে যিখিনি এলিমেন্টে ট্ৰায়াঙ্গুলৰ লগত ৰিলেট কৰিব এনেকুৱা এটা ট্ৰায়াঙ্গুলৰ লগত ৰিলেট কৰিব যিটো ট্ৰায়াঙ্গুলৰ সাইড হৈছে 3 4 5 A সেটৰ পৰা আমি এনেকুৱা এলিমেন্ট ল'ব লাগে যিবোৰ এলিমেন্টে এটা ট্ৰায়াঙ্গুলৰ লগত ৰিলেট কৰিব কথাটো বুজি পাইছা A সেটৰ পৰা আমি এনেকুৱা এলিমেন্ট ল'ব লাগে যিবোৰ এলিমেন্টে আমাৰ ট্ৰায়াঙ্গুলৰ লগত ৰিলেট কৰিব ট্ৰায়াঙ্গুলৰ সাইড কেডাল আছে তিনডাল গতিকে A সেটৰ পৰা যিবোৰ এলিমেন্ট লম সেই এলিমেন্টবোৰটো সাইড কেডাল থাকিব লাগিব এলিমেন্টটো কি হ'ব বেসিক্যালি পলিনোমিয়াল হ'ব সৰি পলিগন হ'ব আৰু পলিগন বা সাইড কেডাল থাকিব লাগিব তিনডাল থাকিব লাগিব দ্যাট মিন্স A সেটৰ পৰা যিবোৰ আমি কালেক্ট কৰিম বা A সেটৰ পৰা যিবোৰ আমি ল'ব লাগিব আমাৰ ট্ৰায়াঙ্গুল ল'ব লাগিব A সেটৰ পৰা যদি আমি ট্ৰায়াঙ্গুল লওঁ সেই ট্ৰায়াঙ্গুলবোৰে T লগত ৰিলেট কৰিব কাৰণ চা ৰিলেচনটো কি আছিল দুটা পলিগন কেতিয়া ৰিলেট কৰে যদিহে পলিগন কিটাৰ ওচৰত সেম নাম্বাৰ অফ সাইড থাকে এতিয়া চোৱা ইয়াত বেসিক্যালি এই ট্ৰায়াঙ্গুলটো মানে বেসিক্যালি ধৰি ল P2 এটো P2 ওচৰত তেন্তে তিনডাল সাইড আছে ইয়াৰ লগত ৰিলেট কৰা এটা এলিমেন্ট যদি মই P1 বুলি ভাবি লওঁ তেন্তে তাৰ ওচৰত কেডাল সাইড থাকিব লাগিব তিনডাল সাইড থাকিব লাগিব মানে A সেটৰ পৰা আমি যিবোৰ এলিমেন্ট কনসিডাৰ কৰিম হেবোৰ আমাৰ ট্ৰায়াঙ্গুল হ'ব লাগিব তেতিয়াহে আমাৰ ট্ৰায়াঙ্গুলটাৰ লগত ৰিলেট হ'ব ট্ৰায়াঙ্গুলৰ ক্ষেত্ৰতহে আমাৰ সেম নাম্বাৰ অফ সাইড থাকে হয় না ট্ৰায়াঙ্গুলৰ ক্ষেত্ৰতহে আমাৰ সেম নাম্বাৰ অফ সাইড থাকে অলপ ফাষ্টকে পঢ়াবচোন বোলে প্ৰাঞ্জল বৰা ওহো ইয়াতকৈ ফাষ্ট পঢ়াম মই ইয়াতকৈ ফাষ্ট পঢ়াব নোৱাৰো দেই কাৰণ একেটা লেভেলত ম্যাথছ জনা লোৱা নাথাকে ন একেটা লেভেলত ম্যাথছ জনা লোৱা নাথাকে ন গতিকে ইয়াতকৈ ফাষ্ট পঢ়াব নোৱাৰি তুমি ৰেকৰ্ডিং চাবা ৰেকৰ্ডিংত আমাৰ এপত ৰেকৰ্ডিংত তুমি আপ টু 4x লৈকে তুমি স্পিড বঢ়াই দিব পাৰা আপ টু 4x লৈকে স্পিড বঢ়াই বলে মূল লেকচাৰ কৰি দিবা যদি প্ৰবলেম হয় ঠিক আছে ওকে নেক্সট লিখা তেন্তে The set of all elements in A
the set of all elements in A upar now now the set of all elements in A related to the right angle triangle related to the right angle triangle right angle triangle T right angle triangle T is equal to set of all triangles in A. Set of all triangles in A. A set of থকা গোটেইখিনি ট্ৰায়াঙ্গলক যদি আমি কালেক্ট কৰি দিও হে ট্ৰায়াঙ্গলখিনি আমাৰ T লগত ৰিলেট কৰিব হেল্ল' হয় কোনে কৈছে ঠিক আছে মই ক্লাস কৰি আছো মই ক্লাস এন্ড কৰি জয়েন কৰি দিম চিন্তা নকৰিব Question number 14 এটা ইয়াত কি কোৱা হৈছে চোৱা let L be the set of all lines in xy plane xy সমতলত থকা গোটেইখিনি লাইনছক আমি L set টোত কালেক্ট কৰিছো let L be the set of all lines in xy plane xy সমতলত থকা কাৰ্টেজীয় সমতলত থকা গোটেইখিনি লাইনক আমি L set টোত কালেক্ট কৰিছো ইয়াত গিভেন set টোক L বুলি কৈছে তে A বুলি কোৱা নাই ইয়াত গিভেন set টো কি বুলি কৈছে L বুলি কৈছে L set টোত আমি কি কালেক্ট কৰিছো xy সমতলত থকা গোটেইখিনি লাইনক ৰেখাক আমি L set টোত কালেক্ট কৰিছো ঠিক আছে হেতুকে লিখা হৈছে let L be the set of all lines in xy plane and R be the relation in L L set টোৰ ওপৰত আমি I relation টো ডিফাইন কৰিছো কেনেকৈ ডিফাইন কৰিছো be defined as I is equal to L1, L2 I relation টোত L1, L2 অৰ্ডাৰ পেয়াৰটো আহিব I relation টোত L1, L2 অৰ্ডাৰ পেয়াৰটো আহিব কেতিয়া আহিব L1 আৰু L2 কি হয় লাইন হয় দুটা লাইন হয় যদি L1 লাইনডাল L2 লাইনৰ লগত প্যাৰেলাল হয় যদি L1 is parallel to L2 হয় গোটে ল্যাঙ্গুৱেজটো ম্যাথমেটিক্যালি লিখিলে এনেকৈ লিখিব পাৰো ঠিক আছে I relation টোত L1, L2 অৰ্ডাৰ পেয়াৰটো আহিব L1 আৰু L2 কি হয় লাইন হয় যদি L1 is similar to L2 হয় মানে sorry L1 is parallel to L2 হয় আৰু এটোক আমি ইকুইভ্যালেন্স ৰিলেশন শো কৰিব লাগে এটা ভাতৰ লগত পানীৰ লগত ভাত হয় না সো ইয়াৰ পিছত কোনটো চেপ্টাৰ ষ্টাৰ্ট কৰিব ইয়াৰ পিছত পাৰ্ট 1 ৰ ইনভাৰ্স ত্ৰিকোণমিতি ফাংচন পাৰ্ট 2 ৰ ইন্টিগ্ৰেল লিখা here L be the set of আৰু লিখি থাকিব পাৰিবা নিজে all lines set of all lines in xy plane ঠিক আছে আৰু তাৰ ওপৰত আমি I relation টো ডিফাইন কৰিছো I relation টোত L1, L2 টাইপৰ অৰ্ডাৰ পেয়াৰ আহিব L1, L2 অৰ্ডাৰ পেয়াৰটো আহিব কেতিয়া আহিব যদি L1 is parallel to L2 হয় যদি L1 is parallel to L2 হয় এই লাইনটো ইমান দীঘলকে নিলিখি শৰ্টকাটেও লিখিব পাৰা এই লাইনটো ইমান দীঘলকে নিলিখি শৰ্টকেও লিখিব পাৰা যদি L1, L2 অৰ্ডাৰ পেয়াৰটো আহিব যদি L1 is parallel to L2 হয় এনেকেও লিখিব পাৰা ম্যাথমেটিক্যালি পারে না পাৰা এতিয়াটো আমি ৰিফ্লেক্সিভ শো কৰিব লাগে ৰিফ্লেক্সিভ হ'ব নে নহয় ৰিফ্লেক্সিভ কেতিয়া হ'ব যদি L1, L1 অৰ্ডাৰ পেয়াৰটো I ৰিলেশন টোত আহে ৰিফ্লেক্সিভ কেতিয়া হ'ব যদি ৰিলেশন টোত L1, L1 অৰ্ডাৰ পেয়াৰটো আহে হয় নে নহয় L1, L1 অৰ্ডাৰ পেয়াৰটো আহাৰ মিনিংটো কি কেতিয়া আহিব যদি L1 is parallel to L1 হয় এডাল লাইন নিজে নিজৰ লগত প্যাৰেলাল হয় নে নহয় obviously হয় প্যাৰেলাল মানে সমান্তৰাল এডাল লাইন নিজে নিজৰ লগত সমান্তৰাল হ'ব পাৰে L1 is parallel to L1 এটো সঁচা কথা so you can say that L1, L1 অৰ্ডাৰ পেয়াৰটো I relation টোত আহিব so you can say that I relation টো কি হ'ব ৰিফ্লেক্সিভ হ'ব গতিকে আমি ক'ব পাৰো let L1 belongs to L সেটৰ পৰা আমি এটা এলিমেন্ট কনসিডাৰ কৰিছো L1 so you can say that therefore L1, L1 belongs to R for all L1 belongs to L এটো কথা কেলে ক'ব পাৰিছা since L1 is parallel to L1 এটো সঁচা কথা therefore R is reflexive এরকম लगे সকলে বুঝি পাইছা ने इतना तक सबको समझ में आ रहा है अच्छे से WhatsApp पर मेसेज दिसु रिप्लाई দিব মই ক্লাস কৰি ৰিপ্লাই দিম
সালিম আখটা একেটা মেছেজকে কন্টিনিউ দিন থাকিবা বাৰবাৰ কৈ দিছো মই সিমেট্ৰিক হ'ব নে নহয় তোমালোকে কোৱাচোন অবিয়াসলি হ'ব কিন্তু সিমেট্ৰিক কেনেকৈ শো কৰিব পাৰিবা যে গম পালানে L1, L2 অৰ্ডাৰ পেয়াৰটো আৰত আছে তাৰ মিনিংটো কি L1 is parallel to L2 হয় না L1, L2 অৰ্ডাৰ পেয়াৰটো আৰত আছে ইয়াৰ মিনিংটো কি L1 is parallel to L2 হয় না নহয় এটো তুমি উল্টাকে ক'ব পাৰিবা নি L2 is parallel to L1 নো ডাট পাইবা অবিয়াসলি পাইবা গতিকে ইয়াৰ পৰা তুমি কি ক'ব পাৰিবা L2, L1 belongs to R therefore I ৰিলেচনটো কি হ'ব সিমেট্ৰিক হ'ব as well as transitive হ'ব মটা মাগু মা এইবোৰ কোৱেশ্যনে হম সিমেট্ৰিক क्या हुआ सॉरी আজি বতৰৰ কাৰণে কিবা এটা হ'ল ওয়েট তোমালোকে নিজে লিখা ফাইলটো গুছি নগলে হয় দে মই ভয় গলো কি হ'ল পটকে জাদু হোৱা নাই বাৰু কাৰেণ্টটো ফ্লাকচুৱেট হৈ আছে আজি আমাৰ ফালে হিবাকত বতৰ বহুত বেয়া হৈছিলে আজি তোমালোকে দেখি থাকা আমাৰ ফালে লাইন নাই হ'ব দিয়ক আজি বোলে হ'বা মই এক্সাৰসাইজটো শেষ কৰি লওঁ না 5:30 বজাত ভীষণ বৰষুণ দি আছিল আমাৰ ফালে সেইকাৰণে মই 5:30 ক্লাছ কৰিব নোৱাৰিলোঁ কেতিয়াবা ক্লাছ ৰিচিডিউল হ'লে হেৰি হ'লে অকণমান বুজিবা আৰু দেই বেটছৰ ষ্টুডেণ্টক কৈছোঁ তোমালোকে পইচা দিছা অবিয়াসলি নো ডাউট আমি পঢ়ামেই ন ক'তো পলাই নাযাওঁ মেথছ মই পঢ়াম বাট আমি এক্সেছ নাম্বাৰ ক্লাছ এক্সেছ দি থৈছোঁ পাৰ উইকত আমি 4টাকৈ ক্লাছ দি থৈছোঁ জেনেৰেলি বেলেগততো 3টা কৰে ন টিউশ্যন কৰিলেও মেক্সিমামত 3টাই কৰে গতিকে কেতিয়াবা ক'ৰবাত এটা ক্লাছ ৰিচিডিউল হ'ব পাৰে কেঞ্চেল হ'ব পাৰে সেইবোৰ এটা বেয়া নাপাবা ৰ'বা এইটো কৈ লওঁ কোনোবাই কৈছে হ'ব দিয়ক বোলে আজি প্লিজ একদম মানে ফাইলটো থাকিলে হয় দেই আছে বাছি দি এটা কি লিখিম সিমেট্ৰিক হ'ব নে নহ'ব সিমেট্ৰিকৰ ক্ষেত্ৰত আমি দুটা এলিমেণ্ট কনচিডাৰ কৰিম এটা এলিমেণ্ট L1 আনটো এলিমেণ্ট L2 let L1, L2 belongs to L therefore আমি কৈছোঁ L1, L2 belongs to R ইয়াৰ মিনিংটো কি L1 is parallel to L2 এটো তুমি এনেকৈ ক'ব পাৰা L2 is parallel to L1 ইয়াক তুমি এনেকৈ লিখিব পাৰা L2, L1 belongs to R therefore যদি আমি কনসিডাৰ কৰোঁ L1, L2 আৰত আছে বুলি তাৰ পৰা আমি কি পালো L2, L1 অৰ্ডাৰ পেয়াৰটো আৰত আছে বুলি গম পালো therefore R is symmetric transitive লিখা মুভ হৈ গ'ল বোলে ঠিক আছে ট্ৰানজিটিভ লিখা ট্ৰানজিটিভৰ ক্ষেত্ৰত 3টা লাইন ল'ব লাগিব ডেট মিন্স 3টা এলিমেণ্ট ল'ব লাগিব let L1, L2, L3 belongs to L আগত L লিখিছো নে yes লিখিছো okay therefore L1, L2 belongs to R and L2, L3 belongs to R ইয়াৰ মিনিংটো কি L1 is parallel to L2 L1 is parallel to L2 and next line to meaning to ki L2 is parallel to L3 eto ekdom simple L1 line dal L2 line dal logot parallel thik ekete L2 line dal L3 line dal logot parallel tente L1 line dal L3 line dal logot parallel hobo eto mo ki beleke bujam therefore L1 is parallel to L3 hobo
ইয়াৰ পৰা আমি অৰ্ডাৰ পেয়াৰ হিচাপে কি লিখিব পাৰোঁ L1, L3 belongs to R. Therefore L1, L2 যদি R ত থাকে and L2, L3 যদি R ত থাকে তেন্তে আমি তাৰ পৰা কি ক'ব পাৰোঁ L1, L3 R ত থাকিব Therefore R is transitive. Hence R is an equivalence relation. Hence R is an equivalence relation. The question to next part to ki dia ase so that R is an equivalence relation hetu ho gol find a set of all lines related to the line y is equal to twice x plus 4 mane y is equal to twice x plus 4 line dal logot relate kora ami hokolubu line or set tu likhibo lage set tu ki hobo hetu kobo lage y is equal to twice x plus 4 a line dal logot parallel ho ami hokolubu line bisaibo lage y is equal to twice x plus 4 a line dal logot parallel ho hokolubu line or set tu bisaibo lage hokolubu line or set tu bisaibo lage একেখিনি লিখি আমনি লগা নাই নে আপোনাৰ লাগিছে উপায় নাই হলো ঠিক আছে এতিয়া ধৰি লওঁ মই এটা লাইনৰ কথা কৈছো y = twice x plus 5 এই লাইনডাল ধৰি লওঁ এটা লাইনডালৰ ইকুৱেশ্যনটো হৈছে y = twice x plus 5 এই লাইনডালৰ প্যাৰেলাল কে যদি আমি লাইন এডাল কনসিডাৰ কৰো এই লাইনডালৰ প্যাৰেলাল কে যদি আমি এটা লাইন কনসিডাৰ কৰো হে লাইনডালৰ ইকুৱেশ্যন অলমোস্ট সেম হ'ব হে লাইনডালৰ ইকুৱেশ্যন অলমোস্ট সেম হয় বাট কনস্ট্যান্টটো বেলেগ হৈ যায় এই কনস্ট্যান্টটো 5 ৰ জাগাত ইয়াত বেলেগ আহিব ঠিক আছে এটা লাইন আছে লাইনডালৰ ইকুৱেশ্যন ধৰি লও y = twice x plus 5 তাৰ প্যাৰেলাল কে যদি তুমি বেলেগ এটা লাইন কনসিডাৰ কৰা বাকিবোৰ সেম থাকিব জাস্ট সদায় কনস্ট্যান্টটো বেলেগ হয় হেতু কথা মনত ৰাখিবা বাকিবোৰ সেম থাকিব সদায় কনস্ট্যান্টটো সেম হয় লেটস সাপোজ এটো k মানে কথাটো এনেকুৱা ধৰণৰ ধৰি লও আমি যদি এটা ইকুৱেশ্যন লিখো ax + by + c = 0 ই কি বুজায় জ্যামিতিক্যালি এটা লাইন বুজায় হয় না নহয় জ্যামিতিক্যালি এটা লাইন বুজায় এটা এই লাইনডালৰ ইকুৱেশ্যনটো হৈছে এইটো এতিয়া এই লাইনডালৰ প্যাৰেলাল কে যদি আমি বেলেগ এটা লাইন কনসিডাৰ কৰো জি লাইনে নহক এই লাইনডালৰ প্যাৰেলাল কে তুমি জি লাইনে কনসিডাৰ নকৰা বাকি ফৰ্মেটটো সেম একে থাকিব এই লাইনডালৰ ইকুৱেশ্যনটো বাকি ফৰ্মেটটো একে থাকিব ax + by একে থাকিব জাস্ট কনস্ট্যান্টটো বেলেগ হ'ব কথাটো বুজি পাইছা জাস্ট কনস্ট্যান্টটো বেলেগ হ'ব কনস্ট্যান্টটো বেলেগ হৈ যাব লেটস সাপোজ c জাগাত কি আহিব কনস্ট্যান্টটো বেলেগ হ'ব কথাটো বুজি পাইছা ইয়াত আমাক এটা লাইনৰ কথা কৈছে লাইনডালৰ ইকুৱেশ্যনটো কিমান y = twice x plus 4 লাইনডালৰ ইকুৱেশ্যনটো কিমান y = twice x plus 4 এই লাইনডালৰ প্যাৰেলাল কে থকা আমাৰ লাইনবোৰ বিচাৰিব গৈছে এই লাইনডালৰ প্যাৰেলাল কে থকা লাইনবোৰ বিচাৰিব গৈছে এই লাইনডালৰ প্যাৰেলাল কে যিবোৰ লাইন থাকিব লাইনবোৰ বিচাৰিব গৈছে এই লাইনডালৰ প্যাৰেলাল কে যিমানে লাইন নাথাকক obviously ইনফাইনাইট লাইন থাকিব এই বগা লাইনডালৰ প্যাৰেলাল কে obviously আমাৰ ইনফাইনাইট লাইন থাকিব যিমানে লাইন নাথাকক লাইনবোৰ ইকুৱেশ্যনটো দেখিবলৈ কেনেকুৱা ধৰণৰ হ'ব জানা নাই লাইনবোৰ ইকুৱেশ্যনটো আমাৰ এই ফৰ্মেটটো হ'ব y = twice x plus কনস্ট্যান্টটো বেলেগ আহিব কনস্ট্যান্টটো লেটস সাপোজ k হ'ব কথাটো বুজি পাইছা এই বগা লাইনডালৰ ইকুৱেশ্যন হৈছে y = twice x plus 4 ইকুৱেশ্যনটো দিয়া আছে y = twice x plus 4 লাইনৰ প্যাৰেলাল গতিকে এই লাইনডালৰ প্যাৰেলাল কে আমাৰ ইনফাইনাইট লাইন থাকিব ইনফাইনাইট লাইনৰ প্ৰত্যেকডাল লাইনৰ ৰেসপেক্টত আমি এটা ইকুৱেশ্যন পাম বাট ইকুৱেশ্যনটো ফৰ্মেট এজ ইট ইজ একে হ'ব জাস্ট কনস্ট্যান্টটো সদায় লাষ্টৰ কনস্ট্যান্টটো বেলেগ আহি গৈ থাকিব ঠিক আছে k বুলি ক'ব পাৰা গতিকে বগা লাইনডালৰ প্যাৰেলাল কে যিমানে লাইন নোপোৱা লাগিলে সব লাইনৰ ফৰ্মেটটো একে হ'ব y = twice x plus k য'ত k টো কি বুজাব এটা কনস্ট্যান্ট বুজাব সেই কথাটো আমি লিখি দিলে হ'ল গতিকে লিখিবা now the set of all lines related to the line y = twice x plus 4 is equal to ধৰি লৈছো মই সেই লাইনবক l বুলি কৈছো এই লাইনডালৰ লগত ৰিলেট কৰা লাইনবক মই কি বুলি কৈছো l বুলি কৈছো l লাইনডাল কি হ'ব l is parallel to the line y = twice x plus 4 এই লাইনডালৰ লগত ৰিলেটেড লাইনবক আমি l বুলি কৈছো গতিকে l লাইনডাল কি হ'ব লাগিব এই লাইনডালৰ লগত প্যাৰেলাল হ'ব লাগিব ৰিলেটেড মানে কি ইয়াত ৰিলেচনটো আমি বেসিক্যালি প্যাৰেলাল লাইনৰ কথা কৈছো গতিকে এই লাইনডালৰ লগত ৰিলেটেড লাইন মানে কি এই লাইনডালৰ প্যাৰেলাল লাইন গতিকে হেতুকে লিখিছো
L is parallel to the line, y is equal to twice x plus 4. That means এইটোকে তুমি এনেকৈ লিখিব পাৰা L such that L is parallel to the line. L such that তুমি এনেকৈ ক'ব পাৰা L such that L is a line. L is a line. L such that L is a line having equation y is equal to twice x plus k. Having equation y is equal to twice x plus k. হৈ গ'ল ইমানটো লিখিলে হ'ব এই লাইনডালৰ লগত ৰিলেটেড লাইনবোৰ বিচাৰিব লাগে এই লাইনডালৰ লগত ৰিলেটেড লাইনবোৰ আমি L বুলি কৈছো L লাইনডাল যদি এই লাইনৰ লগত ৰিলেটেড বুলি কওঁ তেন্তে L লাইনডাল এই লাইনডালৰ প্যাৰেলাল হ'ব লাগিব হেতুকে কৈছো L such that L is parallel to the line y is equal to twice x plus 4 প্যাৰেলাল মানে কি বেসিক্যালি L লাইনডালৰ ইকুৱেচনটো এই ফৰ্মেটটো হ'ব যেটো মই অলৰেডি বুজালো therefore we can say that L such that L is a line having equation y is equal to twice x plus k বুজি পালা যদি বুজি নাপাও অকমান ৰেফাৰেন্স মানে আকৌ ৰেফাৰেন্সৰ কাৰণে অকমান চাই দিবা আকৌ আমাৰো ইয়াত বৰষুণ ষ্টাৰ্ট হ'ল Yes sir, ঠিক আছে তেন্তে অলমোস্ট এক্সাৰসাইজ শেষ লাষ্টত দুটা এমসিকিউ টাইপৰ কোৱেশ্চন আছে প্ৰথমটোত কৈছে 15 নম্বৰ কোৱেশ্চন এমসিকিউ টাইপৰ কোৱেশ্চন ইয়াত কৈছে let r be the relation in the set 1 2 3 4 given by r is equal to 1, 2, 2, 2, 1, 4, 1, 4, 4, 1, 3, 3, 3, 2, 3, 2 shows that a reflexive symmetric transitive হয় নহয় আমি ক'ব লাগে এই কোৱেশ্চনটো মই কৰাই দিব লাগিব বুলি নাভাবো ইমান ডিটেইলছত এইখিনি তোমালোকক পঢ়ালো এই কোৱেশ্চনটো আকৌ বেলেগকে মই কৰাই দিব লাগিব বুলি মই অনুভৱ নকৰো ঠিক আছে পাৰিবানে কোৱা কি হ'ব অপচন কোনটো গায় আমি ৰিলেশনটো a সেটটো ওপৰত ডিফাইন কৰিছো গতিকে ৰিফ্লেক্সিভ হ'বনে নহয় ৰিফ্লেক্সিভ হ'ব হলে ৰিলেশনটো 1,1 থাকিব লাগিব আছে 2,2 থাকিব লাগিব 2,2 নাই কথাটো বুজি পাইছা 2,2 নাই গতিকে ৰিলেশনটো ৰিফ্লেক্সিভ নহয় সিমেট্ৰিক হয় নে নহয় সিমেট্ৰিক হ'ব হলে যদি a, b থাকে তেন্তে b,1 থাকিব লাগিব 1,2 আছে তা উল্টা 2,1 আছে নাই 2,1 নাই গতিকে সিমেট্ৰিক নহয় ৰিলেশনটো ৰিফ্লেক্সিভ নহয় as well as সিমেট্ৰিক নহয় ট্ৰানজিটিভ হয় নে নহয় 1,1 ৰ ক্ষেত্ৰত ট্ৰানজিটিভ চেক কৰিব লাগে 4,4 ক্ষেত্ৰত ট্ৰানজিটিভ চেক কৰিব লাগে 2,2 সৰি 2,2 আছিল দেই 2,2 আছিল 3,3 আছিল এটো ৰিফ্লেক্সিভ হ'ব চাগে হা না সৰি ৰিফ্লেক্সিভ হ'ব মই কি চালো 1,1 আছে 1,1 আছে 2,2 আছে 3,3 আছে সৰি দে 4,4 আছে গতিকে ৰিলেশনটো ৰিফ্লেক্সিভ হ'ব বা সিমেট্ৰিক নহয় সিমেট্ৰিকেল নহয় ৰিলেশনটো 1,2 আছে বা 2,1 নাই গতিকে সিমেট্ৰিক নহয় ট্ৰানজিটিভ হ'বনে নহয় প্ৰথম কথা 1,1 ৰ ক্ষেত্ৰত ট্ৰানজিটিভ হ'বই 2,2 ক্ষেত্ৰত হ'বই 3,3 ক্ষেত্ৰত হ'বই 4,4 ক্ষেত্ৰত হ'বই এগিটাৰ ক্ষেত্ৰত চেক কৰিব নালাগে এতিয়া 1,2 2 এ ষ্টাৰ্ট হোৱা আৰু কিবা এলিমেন্ট আছে নি 1,2 2 এ ষ্টাৰ্ট হোৱা এলিমেন্ট নাই গতিকে এটো ক্ষেত্ৰত বাই ডিফল্ট ট্ৰানজিটিভ হ'ব ঠিক একেদৰে 1,3 3 এ ষ্টাৰ্ট হোৱা আৰু কিবা এলিমেন্ট আছে নি এটো আছে 3,2 গতিকে এগিটাৰ পৰা আমি কি কম 1,2 অৰ্ডাৰ পেয়াৰটো ৰিলেশনটো থাকিব লাগিব 1,2 টো আছে নাই আছে গতিকে এটো অৰ্ডাৰ পেয়াৰ আৰু এটো অৰ্ডাৰ পেয়াৰ কনসিডাৰ কৰো যদি ইয়াৰ পৰা আমি ক'ব পাৰো 1,2 অৰ্ডাৰ পেয়াৰটো ৰিলেশনটো আছে গতিকে ট্ৰানজিটিভ হ'ব গতিকে ৰিফ্লেক্সিভ হয় সিমেট্ৰিক নহয় ট্ৰানজিটিভ হয় ৰিফ্লেক্সিভ হয় সিমেট্ৰিক নহয় ট্ৰানজিটিভ হয় গতিকে অপচন কোনটো গায় অপচন আই থিংক বি গায় ন অপচন বি গায় ইয়াৰ অপচন কোনটো গায় অপচন বি গায় ৰিফ্লেক্সিভ হয় ট্ৰানজিটিভ হয় বাট সিমেট্ৰিক নহয় বুজি পালা বি ইজ দ্য কাৰেক্ট आंसर यस बी टू करेक्ट निश्चय बुझी पाला निश्चय समझ में आ गया सबको लास्ट क्वेश्चन of the exercise let r be the relation in the set n yat n set of relation to define koisu n mane ki set of natural number n mane ki set of natural number mane yat given set to hoise n mane yat ki element thakibo 1 2 3 4 5 6 teneke thakibo yat ami r relation to define koisu r relation to keneke define koisu r relation to a, b type order pe ahibo such that a is equal to b minus 2 hobo comma b 6 ko ডাঙৰ হ'ব লাগিব b 6 ko ডাঙৰ হ'ব লাগিব এতিয়া সোয়া এটা সেট দিছে সেটটো কি n that means set of natural number তাৰ ওপৰত আমি r relation to define কৰিছো r relation to a, b type order পে আহিব কেতিয়া আহিব যদি a is equal to b minus 2 হয় plus b greater than 6 হ'ব লাগিব এতিয়া এই r relation to অহা এটা order পে কোনটো আমি চাব লাগে মানে r relation to 2,4 order পেটো আহিব নি বা r relation to 3,8 order পেটো আহিব নি বা r relation to 6,8 order পেটো আহিব নি বা r relation to 8,7 অৰ্ডাৰ পেটো আহিব নি হেতু চাব লাগে প্ৰথম আমি এটো ক্ষেত্ৰত চাম r relation to 2,4 অৰ্ডাৰ পেটো আহিব নে নাই তোমালোকে কি ভাবাবা
I relation to 2,4 অৰ্ডাৰ পেয়াৰটো আহিবনে নাহে নাহে কেলে নাহে ইয়াত এটা কথা কৈছে চাচোন I relation to a, b টাইপৰ অৰ্ডাৰ পেয়াৰ আহিব কেতিয়া আহিব যদি a = b - 2 হয় প্লাছ b ভ্যালু 6 তকৈ ডাঙৰ হ'ব লাগিব b ভ্যালু কি হ'ব লাগিব 6 তকৈ ডাঙৰ b মানে অৰ্ডাৰ পেয়াৰটো সেকেন্ড এলিমেন্টটো 6 তকৈ ডাঙৰ হ'ব লাগিব ইয়াত অৰ্ডাৰ পেয়াৰটো সেকেন্ড এলিমেন্ট কি 4 টো 6 তকৈ ডাঙৰ হয় জানো নহয় গতিকে আমি ক'ব পাৰো অপচন এ টো ভুল মানে I relation to 2,4 অৰ্ডাৰ পেয়াৰটো নাহে কাৰণ ইয়াত সেকেন্ড এলিমেন্টটো 4 আছে 4 টো 6 তকৈ ডাঙৰ নহয় ইয়াত ৰিলেশনটো কোৱা হৈছে a, b টাইপৰ অৰ্ডাৰ পেয়াৰ আহিব আৰু ইয়াত ৰিলেশন ৰুলটা লিখি দিছে প্লাছ b ভ্যালু 6 তকৈ ডাঙৰ হ'ব লাগিব ঠিক একেদৰে সেকেন্ড অৰ্ডাৰ পেয়াৰটো কি দিছে 3,8 এটো আহিবনে নাহে এটো চেক কৰিছ প্ৰথম কথা b ভ্যালু 6 তকৈ ডাঙৰ হ'ব লাগে 8 আছে হেতু মানে হেতু কোনো প্ৰবলেম নাই এটা নেক্সট এই ৰুলটো ফুলফিল হ'ব লাগিব হৈছে নে না হৈছে a ভ্যালু t ইয়াত বহালো t = b ভ্যালু কিমান 8 - 2 ওকে তেন্তে a ভ্যালু কিমান t b ভ্যালু 8 - 2 6 মানে এটো সঁচা কথা নে মিছা কথা t = 6 এটো সঁচা কথা নে মিছা কথা গতিকে আমি ক'ব পাৰো 3,8 অৰ্ডাৰ পেয়াৰটো r ৰিলেশনটোত নাহে 3,8 টাইপৰ অৰ্ডাৰ পেয়াৰটো r ৰিলেশনটোত নাহে গতিকে এই দুটা নাহিল c টো চোৱা এতিয়া c টো চোৱা কেনেকৈ চেক কৰিছো গম পাইছা না 6,8 belongs to r প্ৰথম কথা দ্বিতীয় এলিমেন্টটো 6 তকৈ ডাঙৰ হ'ব লাগে ইয়াত হৈছে 8 আছে আৰু এই ৰুলটো ফুলফিল হ'ব লাগিব a ভ্যালু 6 = b ভ্যালু কিমান 8 - 2 6 = 8 - 2 মানে কিমান 6 = 6 এটো সঁচা কথা গতিকে আমি ক'ব পাৰো 6,8 অৰ্ডাৰ পেয়াৰটো r ৰিলেশনটোত আহিব তেন্তে অপচন c কাই হ'ব হলো মই d টো দেখাই দিছো d কি আছে 8,7 belongs to r ইয়াত b ভ্যালু 6 তকৈ ডাঙৰ হ'ব লাগে ইয়াত 7 আছে নো ডাউট ডাঙৰ হেতু ফুলফিল হৈছে নেক্সট a = b - 2 এই ৰুলটো ফুলফিল হ'ব লাগিব a ভ্যালু 8 b ভ্যালু 7 - 2 8 = 5 এটো সঁচা কথা নে মিছা কথা এটো মিছা কথা এটো কন্ট্ৰাডিকশন এটো মিছা কথা গতিকে আমি ক'ব পাৰো 8,7 অৰ্ডাৰ পেয়াৰটো r ৰিলেশনটোত নাহে গতিকে অপচন কোনটো কাই অপচন c কাই এই কোৱেশ্চনটো কাই আনসাৰ কি হ'ব অপচন c কাই এই কোৱেশ্চনটো কাই আনসাৰ কি অপচন c यस অপচন c কাই কোনো নটিছে নাপালো বলে ইউটিউবত কেতিয়াবা ক্লাস কৰি আছে মই এপত আপডেট কৰি দিছিলো সাহেতৰ পৰা ইউটিউবত ক্লাস কৰিম বুলি তুমি এপটো চাবা কমাজে আশা কৰিছো বুজি পালা আজি ক্লাছত যিখিনি কোৱেশ্চন কৰালো বা এক্সাৰসাইজটো হেক কৰি দিলো আশা কৰিছো বুজি পালা কাবা যদি কিবা কোৱেশ্চন সুধিব লগিয়া আছে সুধিব পাৰা উফ ফাইনালি বলে এক্সাৰসাইজটো খতম হ'ল গাইয়ে লিখিছে ওকে এই এক্সাৰসাইজটো অলপ দীঘল কেবাগিটা ক্লাস লাগিলে হয় না ফাইনালি হেক হ'ল আৰু এক্সাৰসাইজৰ A to Z সব কোৱেশ্চন মই কৰাইলো এটা কোৱেশ্চন এনেকা নাই যেটো কোৱেশ্চন মই তোমালোকক হোমৱৰ্ক দিলো আৰু কোনোবা ইউটিউবৰ ষ্টুডেন্টে যদি আমাৰ বেটছত জয়েন হ'ব বিচাৰে তেন্তে আমাৰ কন্টাক্ট নাম্বাৰ 8811069813 কন্টাক্ট কৰিব পাৰা আমাৰ ক্লাস 12 ৰ কোৰ্সৰ নাম হৈছে আৰোহণ বেস আমি কি সাবজেক্ট পঢ়াও ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্স বায়োলজি দুটা মিডিয়ামতে আছে ইংলিশ অসমীয়া ইংলিশ পঢ়া আমাৰ কোৰ্সৰ ষ্ট্ৰাকচাৰটো হৈছে লাইভ ক্লাস একোতে আমি প্ৰত্যেকটো ক্লাস লাইভ কৰো প্ৰত্যেকটো লাইভ ক্লাসৰ ৰেকৰ্ডিং দিও প্লাস আমাৰ কোৰ্সত জয়েন হোৱাৰ লগে লগে গোটেই কোৰ্সৰ ৰেকৰ্ডিং পাই যাবা ধৰিলা তোমালোকে আজি যদি মেথছৰ কোৰ্সত জয়েন হোৱা বা ফিজিক্সৰ কোৰ্সত জয়েন হোৱা বা লাগিলে যি কোৰ্সতে জয়েন হোৱা আজি জয়েন হোৱাৰ দিনাখনে গোটেই কোৰ্সৰ ৰেকৰ্ডিং পাই যাবা প্লাস আকৌ আমি প্ৰত্যেকটো বস্তু লাইভত পঢ়াও প্ৰত্যেকটো লাইভ ক্লাসৰ ৰেকৰ্ডিং দিও আমি সম্পূৰ্ণ NCERT কভাৰ কৰিম আমাৰ ক্লাসবোৰ 1-to-1 ইন্টাৰেকচন হয় এক্সক্লুসিভ কে এপত হ'ব এজ এ ডেমো পাবাস প্ৰথমখিনি ইউটিউবত চলি আছে মেথছটো গোটেই মই পঢ়াও পাৰ্ট 1 পাৰ্ট 2 দুইটা মই পঢ়াও মই গুৱাহাটী ইউনিভাৰ্চিটি বা মেথছত মাষ্টাৰ্ছ কমপ্লিট কৰিছো ফিজিক্স মই প্ৰীতম ছাৰ মিলি পঢ়াও কেমিষ্ট্ৰি এই দুগৰাকী ফেকাল্টিয়ে পঢ়ায় ডিবি ছাৰ আৰু পিজি মেমে ঠিক একেদৰে আমাৰ ইংৰাজী দুগৰাকী ফেকাল্টি আছে জিন্দি মেমে বায়োলজি পঢ়ায় বায়োলজি ইংলিছ মিডিয়ামত তেওঁ পঢ়ায় অসমীয়া মিডিয়ামত তেওঁ পঢ়ায় পাঁচ সাবজেক্টৰ কোৰ্স ফিস হৈছে 4000 টকা ফুল কোৰ্স এবছৰৰ কাৰণে পাঁচ সাবজেক্ট ঠিক আছে আমাৰ কোৰ্সত জয়েন হ'ব হলে প্লে ষ্টৰৰ পৰা আমাৰ এপ প্লে ষ্টৰটো ডাউনলোড কৰিবা নতুবা এই ভিডিওটো তলত ডেসক্ৰিপচনত লিংক দিয়া আছে তোমালোকে তাৰ পৰা এপটো ডাউনলোড কৰি আমাৰ কোৰ্সত জয়েন হ'ব পাৰা নতুবা আমাৰ কন্টাক্ট নাম্বাৰ 8811069813 এইটো নম্বৰত কন্টাক্ট কৰিব পাৰা এইটো নম্বৰতে অনলাইন পেমেন্টৰ অপচন আছে গুগল পে ফোন পে পেটিএম সব আছে এইটো নম্বৰতে ফিজটো পেমেন্ট কৰি তোমালোকে স্ক্ৰিনশ্বট দি দিবা তোমালোকৰ মানে এপৰ কোনটো নম্বৰ দিয়া আছে ষ্টুডেন্টৰ নামটো কি কোন ক্লাছৰ হয় কি সাবজেক্টৰ কাৰণে পেমেন্ট কৰিছা সেই ইনফৰমেশনখিনি লিখি দিবা তেতিয়া মই জয়েন কৰাই ইনফৰ্ম কৰি দিম আশা কৰিছো তোমালোকে বুজি পাইছা মোক বহুতে ৰুটিনৰ কথা সুধি থাকে ৰুটিন কিখন এনেকুৱা ধৰণৰ প্ৰথম হৈছে ফিজিক্স কেমিষ্ট্ৰি মেথছৰ ৰুটিন এয়া পাৰ উইকত 4টাকে ক্লাছ হয় স্ক্ৰিনশ্বট লৈ ল'ব পাৰা নেক্সট বায়োলজি ইংলিছ অসমীয়া ৰুটিন এয়া ক্লাসটো কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছো এটা নতুন ক্লাছত পুনৰ দেখা দেখি হম গুড নাইট বাই শুভৰাত্ৰি